नमस्कार जानाइछो पियानिज समूह दर्शक मैं नवज्योति कलिताई और किसु समय पिछत मंत्री स्वास्थ्यमंत्री अहोमर शिक्षामंत्री हिमंत विश्व शर्मा गुरुत्वपूर्ण संबाद मेल एखन दिब और ये संबाद मेल खनत करोना विषय बहुकेटा गुरुत्वपूर्ण घोषणा करिब और शेहतियाभावे करोनार जी संख्या ये संख्या तो प्रतिदिने बृद्धि होइछे मृत्युर संख्याओ बृद्धि होइ गई आछे एक प्रसंगत प्राय 20,000 घर तो चुबगे बर्तमान करोना कोविड आक्रांत संख्या और मृत्युर संख्या एतियालैके प्राय 49 होइछे और शेहतियाभावे मंत्री हिमंत विश्व शर्मा डांगरियाई कि डाटा दिब सेइखन आमि संबाद मेल आपोनालोकक देखाम किन्तु एतिया आजि तारिखत आटाइतकै गुरुत्वपूर्ण संबाद मेल हब कियनो करोनाक लो एतिया जी भयावहत बृद्धि होइछे विभिन्न समय विभिन्न धरण चर्चा हो आछे करोनाक लो राजनीति करार प्रसंग ओलाय आछे और करोनाक लो शेहतियाभावे लकडाउन प्रसंगत विभिन्न धरण पर्यालोचना हो आछे गतिके आजिर संबाद मेलखनत बहुकेटा गुरुत्वपूर्ण घोषणा हर सम्भावना आछे और स्वास्थ्यमंत्रीगराकीर आजिर संबाद मेलर पिछत जेतुके पूर्वते स्वास्थ्यमंत्रीगराकी कैछिले जे जेतुके नागरिक समाजे गुवाहाटीर नागरिक समाजे दुटा सप्ताह विचारिछिले लकडाउन प्रसंग 14 जुलाइर पिछत আকৌ এতিয়া যেহেতুকে 19 জুলাইত লকডাউন সমাপ্ত হ'ব অৰ্থাৎ লকডাউনৰ যি নাগৰিক সমাজে দুটা সপ্তাহ বৃদ্ধি কৰাৰ বিপৰীতে অসমৰ স্বাস্থ্য বিভাগৰ পৰা মাত্ৰ এটা সপ্তাহ বৃদ্ধি এটা সপ্তাহৰ বাবে অনুমতি বিচাৰিছিল আৰু এটা সপ্তাহে যথেষ্ট বুলি কৈছিল আৰু যদিহে এতিয়া কৰোনা কোভিড-19 আক্ৰমণ সংখ্যাটো বৃদ্ধি হৈ পৰিছে আজি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে লকডাউন প্ৰসংগত কি জনাব বা এই সম্পৰ্কে আপোনালোকে জানিব পনপটীয়া সম্প্ৰচাৰত থাকিম কিন্তু এটা কথা জনাওঁ যে আজিৰ সংবাদমেলখন অতি গুৰুত্বপূৰ্ণ কেইটামান ঘোষণা হ'ব পাৰে আৰু আজিৰ সংবাদমেলখনৰ জৰিয়তে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৰোনা প্ৰসংগত কিমানজন ৰোগী আক্ৰান্ত হৈছে করোনা কেতিয়া কেনে ধরনের ব্যবস্থা করে আছে আর শেহতিয়াভাবে করোনাক লো যে মেডিসিন এই মেডিসিন কেতিয়া আমার অসমে পাব কেনে ধরনের উপলব্ধ হব এই বিষয়টা পর্যালোচনা করব গতি গুরুত্বপূর্ণ এখন সংবাদমেল হব আর সংবাদমেলখনত মেডিসিন অর্থাৎ করোনাক লো যে বিশ্বয় ত্রাসর সৃষ্টি করে আছে ত্রাসর সময়ত কেনে কি কি ধরনের ঔষধ বা মেডিসিনের জড়িয়ে আমি করোনার বিরুদ্ধে যুঁজ দিব পারিম আর করোনাক লো যে শেহতিয়াভাবে মেডিসিন তৈয়ার করেছে এই মেডিসিন অসমে কেনে ধরনের আনিব বা অসমে কেতিয়াপরা উপলব্ধ হব এই বিষয়টো আজি সংবাদমেলখনত কোৱাৰ সম্ভাবনা আছে মুঠৰ ওপৰত অতি গুৰুত্বপূৰ্ণ এখন সংবাদমেল আৰু যেতিয়া লকডাউন কোনো পৰ্যায়তে কোনো এটা সমস্যাৰ সমাধান নহয় আৰু লকডাউনৰ প্ৰাসংগিকতা বা লকডাউন হোৱাৰ পিছতে অৰ্থনৈতিকভাৱে অসম লগৰ লগতে অন্যান্য ভাৰতবৰ্ষৰ অংগৰাজ্যসমূহ কিন্তু পিছ পৰি গৈ আছে দিল্লীত বৰ্তমান কিন্তু লকডাউন শিথিল কৰা হৈছে লকডাউন পূৰ্বৰ দৰে নাই অসমৰ প্ৰেক্ষাপটতো কিন্তু লকডাউন পূর্বর লকডাউনতকৈ শিথিলতা দেখা পোৱা গৈছে কিন্তু রাজ্যের ভিন্ন প্রান্তত যেতিয়া করোনা বা কোভিডৰ আক্রমণের সংখ্যাটো বৃদ্ধি হৈ গৈছে এক ভয়াবহ পরিস্থিতি হৈ পৰিছে মই পুনৰ কৈছো নাগৰিক সমাজে কিন্তু বৃদ্ধি লকডাউন বৃদ্ধি হওয়ার পাহকতা কৰিছে অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকী আজি কি জনাব লকডাউন প্রসঙ্গত বা করোনা প্রসঙ্গত করোনার কিমানজন রোগী আক্রমণ কৰিছে তার তেখেতৰ তাত শেহতীয়া ডাটা আছে আৰু এখনৰ পিছত এখন সংবাদমেল সম্বোধন কৰি আছিলে অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আমি কিছু সময়ৰ পিছতে আমি পিয়ানিজ দৰ্শকসকলক এই সংবাদমেলখন দেখাবলৈ চেষ্টা কৰিম আৰু সংবাদমেলখন দেখাম স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কি জনাব সংবাদমেলৰ জৰিয়তে কিছু সময়ৰ পিছতে সেই সংবাদমেলখন আপোনালোকে দেখা পাব আৰু সংবাদমেলত কি কি গুৰুত্বপূৰ্ণ বিষয় পৰ্যালোচনা কৰিব পাৰে এটা কথা কওঁ যে আজিৰ সংবাদমেলখনত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে যিহেতুকে শেহতীয়াভাৱে চিকিৎসা বিজ্ঞানত ব্যৱহাৰ হোৱা যিসমূহ মেডিচিন এই মেডিচিনসমূহ অসমে কেনেধৰণে পাব আৰু বৰ্তমান কোভিড হস্পিটেল আৰু কোভিড কেয়াৰ চেণ্টাৰৰ প্ৰসংগত তেখেতে কৈছিল কোভিড হস্পিটেল পৃথক বস্তু কোভিড কেয়াৰ চেণ্টাৰ পৃথক বস্তু বৰ্তমান হস্পিটেলৰ সংখ্যাটো বৃদ্ধি কৰাৰ পাশকতা আহিছে আৰু কোভিড কেয়াৰ চেণ্টাৰৰ বৰ্তমান যোৱা সংবাদমেলখনত তেখেতে উপযুক্ত ব্যৱস্থা থকা বুলি কৈছিলে আজিৰ সংবাদমেলখনত কেনেধৰণে কি কৰিব সেইটো কিছু সময় পিছত গম পোৱা যাব এই মুহূৰ্তত মই ৰৈ আছোঁ ষ্টুডিঅ'ত আপোনালোকক পোনপটীয়া সম্প্ৰচাৰণ দেখাবৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেলখন মই পিয়ানিজৰ দৰ্শকসকলক পুনৰবাৰ জনাই আছোঁ যে সংবাদমেলখন আমি কিছু সময়ৰ পিছত দেখাম মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ আৰু সংবাদমেলখনত আজি বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হ'ব পাৰে প্ৰথম সিদ্ধান্ত হ'ব পাৰে যে কৰোনা বা কোভিডৰ বিৰুদ্ধে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু কি কি পদক্ষেপ ল'ব যিহেতুকে এতিয়া প্ৰতিখন জিলাত বানপানীৰ সমান্তৰালভাৱে কৰোনা বা কোভিড-19ৰ সংক্ৰমণো বৃদ্ধি হৈ পৰিছে গতিকে এই বানপানী গুচি যোৱাৰ পিছত যিসমূহ বানত প্লাবিত অঞ্চল আছে মই পূৰ্বতেও কৈছিলোঁ যে বৰ্তমান অসমত 28খন জিলা এতিয়া বানৰ প্লাবিত এই 28খন জিলাসমূহত কৰোনা বা কোভিড-19 বানপানী যোৱাৰ পিছত এই ভাইৰাছটোৱে তেওঁলোকৰ তাত আক্ৰমণ কৰিব পাৰিব নেকি বা তেনেকুৱা ধৰণৰ পৰিৱেশত ভাইৰাছটোৰ কেনেকুৱা ধৰণৰ সংক্ৰমণ ঘটিব নহওক তেনেকুৱা ধৰণৰ আজি
শেহতীয়াভাৱে আমেরিকার যে মৃত্যুর সংখ্যা লক্ষাধিক হারত বৃদ্ধি হয়েছিল আর এতিয়া শেহতীয়াভাৱে মৃত্যুর সংখ্যাটো বৃদ্ধি হব ধরেছে ক্রমান্বয়ে। এতিয়া বানপানীর যে প্লাবিত অঞ্চল আছে আঠাইশনকৈ জিলা, এই আঠাইশনকৈ জিলার বানপানী প্লাবিত হয়ে যাওয়ার পিছত সেই অঞ্চলসমূহ যে প্রলেপ পড়ব পানির, তাতেই যদি আকো করোনা ভাইরাসের সংক্রমণ ঘটে তাহলে এই পরিবেশ আরো ভয়াবহ হব পারে। গতি এই সন্দর্ভত স্বাস্থ্যমন্ত্রীগুলো কি ব্যবস্থা করব সেইটো ডাঙর প্রশ্ন। আর শেহতীয়াভাবে শিক্ষার ক্ষেত্রে বলে নয় বিশ্বর প্রতিটি ক্ষেত্রতেই শিক্ষার ক্ষেত্রে কিন্তু বিশ্ব পিছপরি গেছে, ভারতবর্ষ বিশেষভাবে পিছপরি গেছে, যেহেতু ডিজিটাল ইন্ডিয়া ডিজিটাল এডুকেশন দিয়ার ব্যবস্থা করলেও ই কিন্তু সময় উপযোগী হয়ে নাই। আজি সংবাদমেলখনত আপোনালোকক স্বাস্থ্যমন্ত্রীগুলো সম্বোধন করব আর সংবাদমেলখনের জড়িয়ে আমি জানিব পাৰিম যে আগন্তুক স্বাস্থ্য সেবাত কেনে ধরনের ব্যবস্থা করেছে স্বাস্থ্যমন্ত্রীগুলো আর কি কি বিষয়ের ওপর স্বাস্থ্যমন্ত্রীগুলো এইবার গুরুত্ব দিব। আর পূর্বর তুলনায় যথেষ্টভাবে প্রতিজন জনসাধারণে করোনা বা কোভিডক এটা সজাগ হয়েছে, সক্রিয় হয়েছে, এই কথাটা স্বাভাবিক। কিন্তু সরকারের ফলের কেন ধরনের ব্যবস্থা গ্রহণ করব এই সন্দর্ভত আজি সংবাদমেলখনের জড়িয়ে নিশ্চয়কৈ জানাব। আর শেহতীয়াভাবে করোনা বা কোভিডর আক্রমণের সংখ্যা কিমানলৈকে বৃদ্ধি পালে আর এই সংক্রমণের পিছত কি কি ব্যবস্থা গ্রহণ করব, কি কি গুরুত্বপূর্ণ ঘোষণা করব, এই গুরুত্বপূর্ণ ঘোষণাখন আপনার দেখাবলে চেষ্টা করি স্বাস্থ্যমন্ত্রীগুলির। কিছু সময়ের পিছতে আমি সেই সংবাদমেলকে লৈ যাম আপনার পনপটিয়া সম্প্রসারণ দেখাম। এতিয়ালৈকে স্বাস্থ্যমন্ত্রীগুলির এই সংবাদমেলখনের আমি রয়ে আছো আর আপনার দেখাবর যে কি কি সিদ্ধান্ত গ্রহণ করব স্বাস্থ্যমন্ত্রীগুলিয়ে। এটা কথা মই পুনৰবাৰ জনাও যে যেহেতুকে করোনাক লৈ এতিয়া সমিল মিলে বা আমি একতাৰে যুঁজ দিব লাগিব, এই যুঁজত আমি জয় হ'ব লাগিলে প্রতিজন ব্যক্তিৰে সহযোগিতাৰ প্ৰয়োজন। আৰু বিশেষভাৱে চিকিৎসা শাস্ত্ৰৰ লগত জড়িত থকা ব্যক্তিসকলে প্ৰতিটো মুহূৰ্তত আপোনাক মোক সহায় কৰি আছে আৰু এই ক্ষেত্ৰত প্ৰতিজন জনসাধাৰণৰ সহযোগিতাৰে কাম কৰি আছে। আৰু শেহতীয়াভাৱে আজিৰ সংবাদমেলখনত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কি কি সিদ্ধান্ত গ্রহণ করব এই সংবাদমেলের পিছত গম পাওয়া যাব। কিন্তু কোভিডর যে আক্রমণের সংখ্যাটা দিনক দিনে বৃদ্ধি হয়ে আছে, এই বৃদ্ধি হওয়ার পিছত কি ধরনের ব্যবস্থা করব, প্রথম পর্যায়ে যেটা এজন ব্যক্তির গাত কোভিড 19-এর পজিটিভ খবর পাওয়া গেছিল কাছাড়ের সেই ব্যক্তিজনের, তেতিয়া কিন্তু ভবা হয়েছিল যে স্বাস্থ্যমন্ত্রীগুলিও কৈছিল যে প্রথম সংবাদমেলত যে করোনার বা কোভিড 19-এর সংক্রমণ বৃদ্ধি হব, কিন্তু এইটো দুটা ডিজিটর মাজতে সীমাবদ্ধ থাকিব। কিন্তু এতিয়া করোনার কিন্তু বৃদ্ধি আক্রমণের সংখ্যাটা বৃদ্ধি হয়ে প্রায় 19,000 অতিক্রম করেছে, গতি 20,000 পাবলৈ 20,000 ঘর চুবলৈ গৈ আছে। আর প্রতি ঘন্টার প্রতিদিনে প্রায় 7-800 ব্যক্তির গাত কিন্তু কোভিড বা করোনা সংক্রমণ ঘটি আছে। ইয়ার বেয়া খবর আর গুয়াহাটিত বহু খবর, গুয়াহাটিত আর গুয়াহাটীবাসীর বহুত বেয়া খবর যে গুয়াহাটিত কিন্তু প্রতি দিনত প্রায় 500 অধিক লোক কিন্তু করোনাত আক্রান্ত হয়ে আছে। আর বর্তমানলৈকে মই পিয়ানিজ লোকসকলক জানাইছো যে 48 জনক ব্যক্তির মৃত্যুমুখত পৰিছে করোনা কোভিডক লৈ, অর্থাৎ 48 জন। যেটা কাছাড়ত এজন ব্যক্তির গাত করোনা কোভিড আক্রমণ হয়েছিল আর তেখেত বিভিন্ন ধরনের রোগত আক্রান্ত আছিল, আর যেতিয়া তেখেতৰ পৰা আরম্ভ হৈ এতিয়া অসমত করোনার সংখ্যাটো আক্রমণের সংখ্যাটো প্রায় 19,000 অধিক হল, প্রায় 20,000 হব ধরলে, মৃত্যুর সংখ্যাটো একর পিছত গৈ 48 হল। গতি করোনার বিষয়টো কিন্তু অতি সরলও নহয়, দিনে দিনে করোনাক লৈ বৃদ্ধি হৈ পৰিছে। আর করোনার সমান্তরালভাবে এতিয়া অর্থনৈতিকভাবে সংকটৰ সৃষ্টি হৈছে অসমত। মই সংবাদমেলখনলৈকে ৰৈ আছো আৰু সংবাদমেলখন পিয়ানিজ দৰ্শকসকলক পনপটীয়াভাৱে সম্প্ৰচাৰ দেখাবলৈ চেষ্টা কৰিম। অসমৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি সংবাদমেলখনৰ জৰিয়তে কোনবিলাক বিষয়ত ওপৰত গুৰুত্ব আৰোপ কৰে আৰু সংবাদমেলখন শেষ হৈ যোৱাৰ পিছত আমিও চৰ্চা কৰিম, আপোনালোকেও নিশ্চয় বুজিব যে কোনবিলাক বিষয়ৰ ওপৰত গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে আৰু আজি সংবাদমেলখনত স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কোনবিলাক বিষয়ৰ ওপৰত গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে। আৰু পূৰ্বতেও স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছিল যে আমি এতিয়া GMCHলৈকে যদি ৰাতিপুৱা 12 বজাৰ অৰ্থাৎ দিনৰ 12 বজাৰ আগত যদি কোনোবা এজন ৰোগী তেতিয়াহলে পিছদিনাখন 12 বজাৰ আগতে তেখেতৰ কোভিডৰ সম্পূৰ্ণৰূপে পৰীক্ষা নিৰীক্ষাৰ ফলাফল দিয়াৰ ব্যৱস্থা কৰিছিলে। আকৌ শেহতীয়াভাৱে আজিৰ সংবাদমেলখনৰ জৰিয়তে মই পিয়ানিজ দৰ্শকসকলক জনাওঁ যে আমাৰ কৰোনাক লৈ যি মেডিচিনসমূহ ওলাইছিলে এই মেডিচিনসমূহ অসমে কেনেধৰণে উপলব্ধ কৰিব, মেডিচিনসমূহ কেনেধৰণে পাব, এই সম্পৰ্কতো কোৱাৰ সম্ভাৱনা আছে আজি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। লগতে শেহতীয়াভাৱে কৰোনাক লৈ যি আক্ৰমণ হৈছে বৰ্তমান কোভিড চেণ্টাৰ কিমান আছে এই সন্দৰ্ভতো তেখেতে নিশ্চয় জনাব আজি সংবাদমেলখনৰ জৰিয়তে। আৰু বৰ্তমানলৈকে তেখেতে সংবাদমেলত বহি সংবাদমেল সম্বোধন করালৈকে কিমানজন ব্যক্তি করোনাত আক্রান্ত হব সেই বিষয়টো তেখেতে জনাব আজি সংবাদমেলখন জৰিয়তে। আমিও রয়ে আছো আর জনতা ভবনের পর পনপটিয়া সম্প্রসারণ হব এই সংবাদমেলখন, আর সংবাদমেলখন দেখাবর আমিও রয়ে আছো আপনার পিয়ানিজ দৰ্শকসকলক পুনৰ একেটা কথাকে জনাইছোঁ যে সংবাদমেলখন জনতা ভবনের পর করব স্বাস্থ্যমন্ত্রীগৰাকীয়ে। আর সংবাদমেলখনত কিন্তু বহুকেইটা গুরুত্বপূর্ণ ঘোষণা সম্ভাবনা করা আছে,
আর করোনাক যেটো সংখ্যা এই সংখ্যাটো আক্রান্তর সংখ্যাটো যেহেতুকে দিনক দিনে বৃদ্ধি হয়ে পড়েছে, হাজারর সংখ্যা বৃদ্ধি হয়ে গই 20,000 পড়লে মাত্র 15-20 দিনের ভিতর করোনার আক্রমণের সংখ্যাটো কিন্তু দ্রুতভাবে বৃদ্ধি হয়েছে। বিভিন্ন ধরনের দল সংগঠনের বিভিন্নজনে বিভিন্ন ধরনের করোনাক বিভিন্ন ধরনের পর্যালোচনাও চলিছে, বিভিন্নজনে বিভিন্ন ধরনের মন্তব্য আগবাইছে, করোনাক রাজনীতি করে থাকার কথা কৈছে। ইতিমধ্যে স্বাস্থ্যমন্ত্রীগুলো সেই বিশেষ সংবাদমেল সম্বোধন করব, মই পলপটিয়াভাবে লৈ গৈছো আপনার ব্যঞ্জ দর্শকসকল এই সংবাদমেল। আদরণীয় জানাইছো রাজ্যখনের COVID-19 পরিবেশ এক প্রকার কব গলে অপরিবর্তনীয় হয়ে আছে, আর আমি যিধরণে আগবাঢ়ি আছিল বা যিটো পর্যায়ত আমি আছিল তারপরা আমি কিমানখিনি আগবাঢ়িছো সেই বিষয়ে আপনালোকক মই এটা সম্যক ধারণা দিব চেষ্টা করছো। আমার অসমত হয়তো কোভিড পজিটিভ রোগীর সংখ্যা আজি 20,000 স্পর্শ করব, এই মুহূর্তত 19,754 জন আছে, কিন্তু আমি ধরে লব পারো যে আজি নিশার ভাগলৈ প্রায় 20,000 ভরি দিব। ঠিক সেই ধরনে আমার কোভিডর পৰা আরোগ্য হয়ে ঘরলৈ উভতি যাওয়া রোগীর সংখ্যাও আজির দিনটোতে 13,000 ভরি দিব। আর সেই দৃষ্টিভঙ্গিরপর যদি আমি চাব যাও, অসমত আমার 65% আরোগ্যর যেটো রিকভারি রেট বলি কয় আজি আমি 65% ভরি দিছোহি। 48 জন রোগীয়ে কোভিডত মৃত্যুবরণ করেছে, আর 0.24% অর্থাৎ 0.24% আমার আজির দিন মৃতকর সংখ্যা বা মরণোত্তর বা মর্টেলিটি রেট। মই পিছলে কম যে আমার দেশের ভিতরতে রিকভারি রেটত আমার পজিশন কেনেকুয়া। আজির দিনটোত আমি যদি চাব যাও কোভিডর যেটো থার্ড ওয়েভ অসমত পলমক আহিছিলে আন রাজ্যবিলাকৰ তুলনা, দিল্লী আদি রাজ্যই বহুদিন আগরপ্রায় কোভিডর ভয়াবহ রূপটো দেখা পাই আছিলে, আমি শেহতীয়াকৈ এই ভয়াবহ রূপটো দেখা পাইছো। তৎসত্ত্বেও দিল্লি, গুজরাট আর তামিলনাডুর পিছতে আজির দিনটোত অসমৰ রিকভারি রেট 65.24% থিয় হৈ আছে। আমাতকৈ দিল্লী, গুজরাট আর তামিলনাডু এই তিনিখন স্টেটত আমাতকৈ রিকভারি রেট বেছি। যোৱা দিনটোলৈকে পশ্চিমবঙ্গৰ আমাতকৈ রিকভারি রেট বেছি আছিল, কিন্তু যোৱা সপ্তাহত আমাৰ রিকভারি রেট পশ্চিমবঙ্গ আদি রাজ্যের তুলনাত অধিক হয়ে গৈ আর বর্তমান দিল্লী, গুজরাট আর তামিলনাডুর পিছতে রিকভারি রেট। মর্টেলিটির ক্ষেত্রের মর্টেলিটি দেশের ভিতরতে উত্তর পূর্ব রাজ্যসমূহক মই ইয়াত অনা নাই। মর্টেলিটির ক্ষেত্র দেশের ভিতরতে আজির দিনটো আমি আটাইতকৈ কমত আছো, আমার পিছতেই কেরালার 0.37%, তামিলনাডুর 1.43%। গতি
দিনৰ পৰা 15 জুলাইৰ ভিতৰত এই এক মাহৰ ভিতৰত যদি আমি দেখা পাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে এমাহৰ ভিতৰতে আমাৰ ৰাজ্যখনত 12,218টা কেছ আমি দেখা পাইছোঁ। তাৰমানে সৰ্বমুঠ 20,000 কেছ আমাৰ গোটেই যোৱা 4 মাহত আৰু অকল 15 জুনৰ পৰা 15 জুলাইৰ ভিতৰত এই 30টা দিনৰ কালখণ্ডত আমি 12,218টা কোভিড পেচেণ্ট আমি দেখা পাইছোঁ। 3 মাহত 4,309টা আৰু মাত্ৰ এমাহত 12,218টা। যোৱা সাংবাদিক মেলৰ সময়ত আমাৰ ডাবলিং ৰেট 11 দিনত আছিল, এতিয়া আমাৰ ডাবলিং ৰেট 12 দিনলৈ বৃদ্ধি পাইছে। 11 দিনৰ পৰিৱৰ্তে আমি 12 দিনত থিয় হৈ আছো। আমাৰ ডিছচাৰ্জৰ ক্ষেত্ৰত এতিয়া আমি প্ৰায় 700 হিচাপত প্ৰতিদিনে ডিছচাৰ্জ দিব পাৰিছোঁ। যোৱা 3-4 দিনত আমি কেতিয়াবা এটা দিনত একেলগে 750 পেচেণ্টলৈকেও আমি ডিছচাৰ্জ কৰিছোঁ। 757 পেচেণ্টো আমি ডিছচাৰ্জ কৰিছোঁ। যোৱাকালি আমি 715টা ডিছচাৰ্জ কৰিছোঁ। টেষ্টিঙৰ কেপাচিটি আমাৰ বহুতখিনি বাঢ়িছে, বিশেষকৈ ৰেপিড এণ্টিজেন টেষ্টৰ পিছত। তাৰ লগে লগে আমি RT-PCR টেষ্টো কৰি আহিছোঁ। এই সপ্তাহত আমাৰ 3টা নতুন লেব আমি আৰম্ভ কৰিম। এটা বি বৰুৱা কেঞ্চাৰ হস্পিটেলত, এটা গুৱাহাটী মেডিকেল কলেজৰ কেঞ্চাৰ হস্পিটেলৰ প্ৰাংগণত, আনটো সোণাপুৰ চিভিল হস্পিটেলত। আমি 3টা নতুন লেব এই সপ্তাহতে আৰু আৰম্ভ কৰিম, যাতে আমি টেষ্টৰ ৰিজাল্ট আৰু খৰতকীয়াকৈ দিব পাৰোঁ। যোৰহাট মেডিকেল কলেজ আৰু বৰপেটা মেডিকেল কলেজতো আৰু নতুনকৈ 2টা লেব নিৰ্মাণৰ কাম তীব্ৰ গতিত চলি আছে। তাৰ লগে লগে আয়ুৰ্বেদিক কলেজতো পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপত এটা লেব প্ৰতিষ্ঠাৰ কাম চলি আছে। গতিকে মই ভাবোঁ যে এসপ্তাহৰ ভিতৰত 3টা আৰু এই মাহৰ ভিতৰত আমি আৰু 6টা নতুন RT-PCR লেব আমি স্থাপন কৰিবলৈ বা ভাইৰেল টেষ্টিং লেব লেভেল 2 আমি আৰু 6টা লেবৰেটৰী এই মাহৰ ভিতৰতে আমি সংযোজন কৰিব পাৰিম। আৰু সেয়ে হ'লে অসমত RT-PCR লেবৰ সংখ্যা 19লৈকে বৃদ্ধি পাব। আপোনালোকক মই অত্যন্ত আনন্দ সহকাৰে জনাব খুজিছোঁ যে আজিৰ দিনটোত আমি 6 লাখ টেষ্টৰ মাইলষ্টোন আমি অতিক্ৰম কৰিম। অৰ্থাৎ অসমে আজিৰ দিনটোত 6 লাখ টেষ্ট সম্পূৰ্ণ কৰিব। ইতিমধ্যে 5,54,000 দিনৰ ভাগতে সম্পন্ন হৈছে আৰু গধূলিৰ ভাগলৈকে 6 লাখ টেষ্ট আমি সম্পূৰ্ণ কৰিম। আজিৰ দিনটোত আমাৰ টেষ্ট পাৰ মিলিয়ন 17,800 আছে। মাত্ৰ 3খন ৰাজ্য আমাৰ ওপৰত আছে, দিল্লী, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডু। দিল্লী, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুক বাদ দিলে ভাৰতৰ আন সকলো ৰাজ্যৰকৈ 17,800 পাৰ মিলিয়ন টেষ্টেৰে সৈতে অসমে নিজৰ যাত্ৰা অব্যাহত ৰাখিব পাৰিছে। হাৰিয়ানা, ৰাজস্থান, পাঞ্জাব, কৰ্ণাটকা, কেৰেলা, মহাৰাষ্ট্ৰ এই গোটেইবোৰ ৰাজ্যক আমি পাৰ মিলিয়ন টেষ্টত পিছ পেলাব পাৰিছোঁ। আৰু আমাৰ সন্মুখত বা আমাতকৈ আগত আজিৰ দিনটোত দিল্লী, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডু থিয় হৈ আছে। উত্তৰ পূবৰ ৰাজ্যসমূহক ইয়াৰ ভিতৰত মই অনা নাই। গুৱাহাটী মহানগৰীত আমি ৰেপিড এণ্টিজেন টেষ্টৰ কাম আমি আৰম্ভ কৰিছোঁ আৰু আজিৰ পৰা সমগ্ৰ ৰাজ্যখনতে ৰেপিড এণ্টিজেন টেষ্টৰ কাম আৰম্ভ হৈছে।
তাৰমানে আমি প্ৰথমতে এটা চেম্পলক ৰেপিড এণ্টিজেন টেষ্ট কৰিম, তাতে নিগেটিভ আহিলে আমি আৰু এবাৰ আৰ টি পি চি আৰ কৰিম, পজিটিভ আহিলে আমি পোনে পোনে চিকিৎসালয়ত আমি ভৰ্তি কৰিম। কামৰূপ মহানগৰ জিলাত আজিৰ দিনটোত কোভিডৰ লৈ 25টা মৃত্যু আমি পঞ্জীয়ন কৰিছোঁ, আৰু ঠিক সেইধৰণে দৰঙত 2টা, হাইলাকান্দিত 2টা, কামৰূপ গ্ৰাম্যত 3টা, কাৰ্বি আলঙত 3টা, এইধৰণে আমি 48জন ৰোগীক আমি অকালতে হেৰুৱাইছোঁ, আৰু তাৰ ভিতৰত 25টা সৰ্বাধিক কামৰূপ মহানগৰ জিলা বা গুৱাহাটী মহানগৰী। মই আপোনালোকক কেইটামান ক্লিনিকেল কথা মই ক'ব খুজিছোঁ যে যোৱা মাহৰ পৰা কোভিডৰ যিটো আমাৰ কম্পজিশ্যন আছিল যে ছিৰিয়াছ পেচেণ্ট নাছিল, আমি কোভিড কেয়াৰ চেণ্টাৰত গান গাই থকা, বিহু গাই থকা খুব সুঠাম স্বাস্থ্যৱান ডেকা ল'ৰাসকলক আমি দেখিছিলোঁ, আৰু তাৰ পিছত লাহে লাহে আমাৰ মনত এটা প্ৰশ্নও আহিছিল যে হয় আমি হয়তো কোভিডক পৰাজয় কৰিব পাৰিছোঁ বা কোভিড হয়তো ইমান ইনফেকচিয়াছ ডিজিজ নহয়। যোৱা মাহটোত কোভিডৰ ওপৰত আমাৰ ধ্যান ধাৰণা সলনি হ'ল আৰু কোভিডৰ যিটো নিৰ্মম ৰূপ, বেদনাদায়ক স্বৰূপ, সেই নিৰ্মম আৰু বেদনাদায়ক স্বৰূপটো লাহে লাহে আমাৰ সন্মুখত প্ৰকট হৈ পৰা আমি দেখা পাইছোঁ। ৰাজ্য চৰকাৰে কোভিডৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি আমি আক্ৰমণাত্মক ট্ৰিটমেণ্ট অৰ্থাৎ এগ্ৰেছিভ ট্ৰিটমেণ্ট কৰাৰ সিদ্ধান্ত লৈছিলোঁ। মেডিকেল কলেজসমূহৰ লগত আমি সঘনাই ভিডিঅ' কনফাৰেন্সেদি আলাপ আলোচনা কৰি মেক্স হস্পিটেল, এইমছ নতুন দিল্লী এইবিলাক চিকিৎসালয়ৰ লগত নিৰন্তৰ বাৰ্তালাপ আৰু ভিডিঅ' কনফাৰেন্সিং কৰাৰ পিছত আমি অসমত কোভিডৰ বিৰুদ্ধে বিশেষকৈ টু ষ্টপ মৰ্টেলিটি, যাতে মৃত্যুৰ হাৰ নাবাঢ়ে, তাৰ বাবে আমি এটা এগ্ৰেছিভ সিদ্ধান্ত লৈছিলোঁ যে আমি মডাৰেট ষ্টেজতে মানুহক আমি এগ্ৰেছিভ ট্ৰিটমেণ্ট কৰিম। কোভিডৰ যদি আপোনালোকে বিশেষকৈ যিসকল চিকিৎসা বিজ্ঞানৰ লগত জড়িত আছে তেতিয়াহ'লে তেওঁলোকে জানিব যে আমি প্ৰথমতে মাইল্ড, মডাৰেট আৰু ক্ৰিটিকেল 3টা ষ্টেজলৈকে আমি আগবাঢ়োঁ। ক্ৰিটিকেল পজিশ্যনত এবাৰ এজন পেচেণ্ট গৈ পালে তেওঁক উভতাই অনা খুব কষ্ট বুলি এইমছ আৰু মেক্স হস্পিটেলৰ চিকিৎসকসকলে আমাক জানিব দিয়ে। তাৰ পৰিপ্ৰেক্ষিতত অক্সিজেন থেৰাপিৰ পৰা আন যিমানবিলাক আমাৰ সন্মুখত উপায় আছে এই গোটেইবিলাকক আমি মডাৰেট ষ্টেজতে ইমপ্লিমেণ্ট কৰাৰ কাৰণে আমি এটা সিদ্ধান্ত লৈছিলোঁ, আৰু আমি সিদ্ধান্ত লৈছিলোঁ যে উইল গ' ফৰ এগ্ৰেছিভ ট্ৰিটমেণ্ট, আৰু এইটো ডেট ৱাজ দ্য কালেক্টিভ ডিচিশ্যন অফ অল আৱাৰ 6 মেডিকেল কলেজেছ। দে হেড ভিডিঅ' কনফাৰেন্স এমং ডেমছেল্ফ, নিজৰ ভিতৰতে কথা বতৰা পাতি তেওঁলোকে সিদ্ধান্ত লৈছিলে যে আমি আক্ৰমণাত্মক ট্ৰিটমেণ্ট কৰিম। আক্ৰমণাত্মক ট্ৰিটমেণ্টৰ প্ৰথম লাইনটো হ'ল যে অক্সিজেন থেৰাপি। যেতিয়া এজন মানুহ অক্সিজেন কমে আমি তেওঁক কৃত্ৰিমভাৱে অক্সিজেন তেওঁৰ শৰীৰত দিয়াৰ বাবে আমি প্ৰয়াস কৰোঁ। ছেকেণ্ড হ'ল যে আমাৰ সন্মুখত যিকেইটা মেডিচিন আছে, বিশেষকৈ ডেক্সামিটাচিন যাক আমি ষ্টেৰইড বুলি কওঁ, ৰেমডিচিভিৰ যাক আমি এণ্টিভাইৰেল ট্ৰিটমেণ্ট বুলি কওঁ, আৰু নতুনকৈ 2টা মেডিচিন যিটো ভাৰতত আহিছে, টছলিজুমাব আৰু আইটলিজুমাব, এই গোটেইকেইটা মেডিচিন, ডেক্সামেটিচিনটো ষ্টেৰইড ইনজেকশ্যন হয়, তাক আমি মডাৰেট ষ্টেজত দিয়াৰ বাবে সিদ্ধান্ত লৈছিলোঁ, অক্সিজেন থেৰাপি আমি কৰাৰ বাবে সিদ্ধান্ত লৈছিলোঁ, আৰু লগত
খুব যিখিনি ক্ৰিটিকেল মেডিসিন যিটো ভাৰতবৰ্ষৰ আন ৰাজ্যবিলাকত ব্যৱহাৰ হৈ আছে আৰু দোজ আৰ ভেৰি ভেৰি কষ্টলি মেডিসিন একো একোটা ভাইলত 8,000 টকালৈকে প্ৰয়োজন হয় তেনেকুৱা আমি মেডিসিনবিলাক অসমত আনিবৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ আজিৰ মুহূৰ্তলৈকে আমি ৰেমডিসিভিৰ 83 পেচেণ্টক দিবলগীয়া হৈছে গুৱাহাটী মেডিকেল কলেজত 65 AMCত 11 JMCত 2 তেজপুৰ মেডিকেল কলেজত 1 বৰপেটা মেডিকেল কলেজত 1 আৰু শিলচৰ মেডিকেল কলেজত 1 এই 83 ব্যক্তিক আমি দিয়াৰ পিছত 37 ব্যক্তিয়ে এতিয়ালৈকে ৰিকভাৰী হৈছে আফটাৰ কমপ্লিশ্যন অফ দেয়াৰ থেৰাপি আৰু ইয়াতে আমি মৰ্টেলিটি আউট অফ 65 দ্য মৰ্টেলিটি হেজ কাম ডাউন টু অনলি 4 তাৰমানে 65 মানুহক আমি ৰেমডিসিভিৰ দিয়াৰ পিছত আমি গুৱাহাটী মেডিকেল কলেজত 4টা আমি মৰ্টেলিটি পাওঁ মই 4গৰাকী ব্যক্তি পুণ্য আত্মা বাট ফৰ দ্য পাৰ্পাছ অফ একাডেমিক ডিছকাশ্যন মই 4 বা 4টা বুলি কৈছোঁ আমি আউট অফ 65 আমি 4টা মৰ্টেলিটি পাওঁ ডিব্ৰুগড়ত আউট অফ 11 আমি 1টা মৰ্টেলিটি পাওঁ JMCত আউট অফ 2 আমি 1টা মৰ্টেলিটি পাওঁ আৰু তেজপুৰ বৰপেটা শিলচৰত আমি কোনো ধৰণৰ মৃত্যু আফটাৰ ৰেমডিসিভিৰ আমি দেখা নাপালোঁ গতিকে যদিও মেডিচিন কষ্টলি হয় সংগ্ৰহ কৰা খুব কষ্ট ছাপ্লায়াৰসকলে কোনোবা এটা দিন 5টা দিয়ে কোনোবা এটা দিন 10টা দিয়ে কোনোবা এটা দিন 11টা দিয়ে কোনোবা এদিন নিদিয়ে তথাপিতো আমি উই আৰ গয়িং এহেড উইথ দিছ থেৰাপি আৰু আমি ডিজায়াৰ্ড ৰিজাল্ট আমি পাইছোঁ ড্ৰাগছ কণ্ট্ৰলাৰ অৱ ইণ্ডিয়াই যিটো এণ্টিবডি মনিক্লিয়াৰ এণ্টিবডি যিটো ড্ৰাগছ আমাক 2টা এপ্ৰুভ কৰিছিল টছলিজুমাব আৰু আইটলিজুমাব আমি বহুত কষ্টৰ মূৰতো টছলিজুমাব আজিলৈকে আমি এটাও কিনিব পৰা নাই আমি যিকোনো মূল্য দিম বুলি কোৱাৰ পিছতো কোম্পানী এটাও আমাক দিব পৰা নাই কিন্তু আজি আমি 100টা আইটলিজুমাবৰ আমি ভায়েল আজি আমি পাবলৈ সক্ষম হৈছোঁ দিছ মেডিচিন অলছো কষ্ট এপ্ৰক্সিমেটলি 10,000 পাৰ ভায়েল আৰু এজন পেচেণ্টক 4টাকৈ ইনজেকশ্যন দিব লাগিব অৰ্থাৎ এজন পেচেণ্টক 40,000 ৰুপিজ ইনভেষ্ট কৰাৰ পিছত তেওঁ হয়তো মৃত্যুৰ পৰা বাচিব পাৰে চ' বাট অসমে আজি আমাক তেওঁলোকে জনাইছেও যে আসাম ইজ দ্য ফাৰ্ষ্ট ষ্টেট টু একুৱাৰ আইটলিজুমাব আমি জাষ্ট 3 আগতে ড্ৰাগছ কণ্ট্ৰলাৰে এপ্ৰুভ কৰিছিল আমি সেই ট্ৰিটমেণ্টটো হয়তো আজিৰ পৰা আমি আৰম্ভ কৰিব পাৰিম আপোনালোকে বহুত সময়ত প্ৰশ্ন কৰে মডাৰেট লেভেলত যেতিয়া আমি ফেইল কৰোঁ ৰেমডিসিভিৰ বা ডেক্সামিটাচিন ইনজেকশ্যন আমি যেতিয়া ফেইল কৰোঁ তেতিয়া আমি ICUত যাবলগীয়া হয় পেচেণ্টজনক আজি আমাৰ গুৱাহাটী মেডিকেল কলেজত এতিয়ালৈকে 118 ব্যক্তি ICUলৈকে গৈছিলে আৰু তাৰ ভিতৰত আমি 35 ব্যক্তিক আমি বচাব নোৱাৰিলোঁ চ' আউট অফ 118 পিপল ইন ICU 35 পিপল এক্সপায়াৰ্ড ইয়াৰ ভিতৰত কোনোবাই হয়তো ৰেমডিসিভিৰো পাইছিলে 2টাই পাইছিলে গতিকে যোগ কৰিব দিগদাৰ যে 8 1+1 কাৰণ কোনোবাই হয়তো গোটেই 3টাই পাইছিল ICUত গৈছিল ৰেমডিসিভিৰো পাইছিলে ষ্টেৰইডো পাইছিলে বাট ICUত যোৱাৰ পিছত 118 ব্যক্তিৰ 35 ব্যক্তিৰ মৃত্যু হৈছে যোৰহাট মেডিকেল কলেজত 10 ব্যক্তিৰ ভিতৰত 2 মৃত্যু হৈছে শিলচৰ মেডিকেল কলেজত 9 ব্যক্তিৰ ভিতৰত 2 মৃত্যু হৈছে অৰ্থাৎ 40 ব্যক্তিৰ মৃত্যু হৈছে কিন্তু বাকী ৰাজ্যত ICUৰ পৰা উভতাই অনা পেচেণ্টৰ সংখ্যা খুব কম
আমি যথেষ্ট কৃতজ্ঞতা জনাব লাগিব যে আমাৰ টিম মেডিকেল কলেজেছ তেওঁলোকৰ যত্নত আই চিউৰ পৰা 45 ব্যক্তি আজি পৰ্যন্ত মৃত্যুৰ মুখৰ পৰা উভতি আহিছে আৰু এজ অফ নাও 53 ইজ ইন আই চিউ 53 ব্যক্তিয়ে আই চিউত আজিৰ দিনটোত ট্ৰিটমেণ্ট লৈ আছে। ইয়াৰ পিছত আমি আজি বিশেষকৈ সাংবাদিক মেলখনৰ বা আপোনালোকক নিমন্ত্ৰণ কৰি অনাৰ আমাৰ যিটো মুখ্য উদ্দেশ্য আছিল সেইটো হ'ল যে আমি আই চিউত গৈছোঁ, বিভিন্ন ধৰণৰ ক্লিনিকেল থেৰাপি থ্ৰ' মেডিচিন আমি ইউজ কৰিছোঁ, কিন্তু বিগেষ্ট ইনিচিয়েটিভ যিটো আসাম গভৰ্ণমেণ্টে যোৱা লাষ্ট 3 ডেইজত লৈ আছে সেইটো হ'ল ইনিচিয়েলাইজেশ্যন অফ প্লাজমা ডনেশ্যন, যে এজন ব্যক্তি যদি কোভিড ৰোগত আক্ৰান্ত হয় আৰু ব্যক্তিজন যদি চিম্পটমেটিক হয় অৰ্থাৎ জ্বৰ বিষ কাহ আৰু যথেষ্ট ক্ৰিটিকেল হয়, মাইল্ড হয়, মডাৰেট হয়, ক্ৰিটিকেল হয়, সেই ষ্টেজৰ এজন ব্যক্তিয়ে ভাল হোৱাৰ পিছত নিজৰ প্লাজমা তেওঁ ডনেট কৰিব পাৰে। প্লাজমা ডনেট কৰিলে যে ভাল হ'ব তাত কোনো নিশ্চয়তা নাই, বাট প্লাজমা এটা ওৱান অফ দ্য কম্পনেণ্ট য'ত কোনো ছাইড ৰিয়েকশ্যন নাথাকে। যেতিয়া আমি ৰেমডিচিভিৰ দিম বহুতে কয় লিভাৰত তাৰ নিগেটিভ ইম্পেক্ট হয়, আই চিউত থাকিলে এজন মানুহক যথেষ্টখিনি তেওঁ জীৱনত বহুতবিলাক আন অংগ পতংগত নিগেটিভ এফেক্ট হয়, বাট প্লাজমা থেৰাপিৰ কোনো ধৰণৰ নিগেটিভ ইম্পেক্ট নাই। এজন ব্যক্তিয়ে 400 গ্ৰাম প্লাজমা ডনেট কৰিব পাৰে, তেওঁ যেতিয়া সাধাৰণভাৱে তেওঁ যেতিয়া ৰক্ত দিয়ে সেই ৰক্তটোৰ পৰাই আমি প্লাজমাটো ছেপাৰেট কৰি লওঁ আৰু মাইনাছ প্লাজমা বাকী ব্লাডখিনি তেওঁৰ শৰীৰলৈ পুনৰ উভতি যায়। এই প্ৰক্ৰিয়াটো যদি আমি মডাৰেট ষ্টেজত কাৰোবাক প্লাজমা দিব পাৰোঁ তেতিয়াহ'লে 90% লোক মৃত্যুৰ দুৱাৰমুখৰ পৰা উভতি আহিব পাৰে। এই ধৰণৰ গৱেষণা আমি আমেৰিকা যুক্তৰাষ্ট্ৰৰ পৰা আমাৰ ৰাজ্যত বা আমাৰ দেশত আমি দেখা পাইছোঁ। আজিৰ দিনটোত আমি গুৱাহাটী মেডিকেল কলেজত 3 ব্যক্তিক আমি প্লাজমা থেৰাপি কৰিবলৈ সক্ষম হৈছোঁ, অৰ্থাৎ 3 ব্যক্তিয়ে আজিলৈকে প্লাজমা পাইছে। বাট উইথ 20,000 আমি আজি আগতে কৈছোঁ যে আমি 20,000 লগত আমি চিকিৎসা কৰিছোঁ। ৰাজ্যৰ চৰকাৰে ৰাজ্যৰ জনসাধাৰণে 20,000 ওপৰত যথেষ্টখিনি কাম কৰিছে, ৰাজ্যখনৰ অৰ্থনীতিৰ মেৰুদণ্ডডাল এক প্ৰকাৰ ভাঙি এজন ব্যক্তিক যেতিয়া কোভিডত লৈ অহা হয় তেওঁৰ এম্বুলেঞ্চৰ পৰা আৰম্ভ কৰি ভাৰতৰ সকলো ৰাজ্যই টেষ্টৰ কাৰণে ফিজ লয়। টেষ্ট ইজ নট ফ্ৰী ইন এনি ষ্টেট, হয়তো ক'ৰবাত BPL ফ্ৰী হ'ব পাৰে, আয়ুষ্মান ভাৰতত টেষ্ট কৰিব পাৰে, কিন্তু অসমত বাদ দি কোনো ষ্টেটতে RT-PCR টেষ্ট ফ্ৰী নহয়, দে হেভ টু পে'। আমি ৰিপিটেড RT-PCR টেষ্ট কৰোঁ, বিনামূলীয়াকৈ কৰোঁ। অসমত আহি কেতিয়াবা মানুহে ব্ৰেকফাষ্ট বা লাঞ্চৰ কাৰণে কোভিড কেয়াৰ চেণ্টাৰত হুলস্থুলো কৰে, কৰাটো স্বাভাৱিক, কিন্তু ভাৰতৰ সকলো ৰাজ্যতে কোভিড ট্ৰিটমেণ্ট ইজ অন পে'মেণ্ট নট ফ্ৰী, বিনামূলীয়া কোভিড ট্ৰিটমেণ্ট নহয় অন পে'মেণ্ট হয়, আৰু নাৰ্ছিংহোমবিলাকত মানুহ জুৰুলা হোৱাৰ খবৰ আমি সদায় দিনত পাই আহিছোঁ। মেডিচিন প্ৰেছক্ৰিপশ্যন কৰিব ৰেমডিচিভিৰ আনক, টছলিজুমাব আনক, বাট দে হেভ টু এৰেঞ্জ অন দেয়াৰ অ'ন, চৰকাৰে ক'তো নিদিয়ে। তাৰ উপৰিও নাৰ্ছ চিকিৎসকসকলে জীৱনপণ সংগ্ৰাম কৰি কেইবাজনো লোক আক্ৰান্ত হৈ
তেওঁলোকে কোভিড রোগীসকলক বচাবলৈ চেষ্টা করে। এই রোগীসকল ভাল হওয়ার পিছত তেওঁলোকে যদি আমাক প্লাজমা ডোনেট করে, সেই প্লাজমা দি দুজন রোগীক আমি বচাব পাৰো। এজনৰ প্লাজমা দি দুজন রোগীক আমি বচাব পাৰো। অসমৰ কোভিড আক্রান্ত যিসকল লোক, যিসকলে সঁচা কোভিড হস্পিটালৰ ভিতৰত দেখিছে, তেওঁলোকে আমাৰ নার্স ডক্টৰসকলৰ তপস্যাও দেখিছে। দুইটা বস্তু, সেইসকল পেচেণ্টক মই দেখা পাইছোঁ আৰু তেওঁলোকে আমাৰ স্বাস্থ্য কৰ্মীসকলৰ তপস্যা দেখিছে ভিতৰত, যি ধৰণে সংগ্ৰাম কৰি আছে তেওঁলোকে, পিপি কিট পিন্ধি ঘণ্টাৰ পিছত ঘণ্টা কাম কৰিছে। এই যুদ্ধ বহুত সহজ হ'ব পাৰে যদি সুস্থ হৈ উভতি যোৱা ৰোগীসকলে আমাক প্লাজমা ডনেট কৰে। প্লাজমাৰ কাৰণে ৰাজ্য চৰকাৰে এক বিশাল ইনিচিয়েটিভ আৰম্ভ কৰিছে, অহাকালিৰ পৰা প্ৰচাৰৰ ব্যৱস্থা কৰিব। যিসকলে প্লাজমা ডনেট কৰিব খোজে, খালি নন চিমটমেটিক ৰোগীয়ে প্লাজমা ডনেট কৰিব নোৱাৰে, যাৰ চিমটম আছিলে জ্বৰ, কাহ, অক্সিজেন লওঁতে কষ্ট পাইছিলে, আৰু যোনে ইনটেনচিভ ট্ৰিটমেণ্টত আছিলে, তেওঁলোকে প্লাজমা ডনেট কৰিব পাৰে। 104 নম্বৰত ইচ্ছুক প্লাজমা ডনেট কৰিব পৰা ৰোগীসকলে যোগাযোগ কৰক আৰু মানৱতাক ৰক্ষা কৰাৰ ক্ষেত্ৰত তেওঁলোকে পদক্ষেপ লওক। মেডিকেল কলেজসমূহত এতিয়া আমি পঞ্জীয়নৰ ব্যৱস্থা কৰিছোঁ। ৰিলিজৰ সময়ত আমি প্লাজমা ডনেশ্যন কাৰ্ড আমি তেখেতসকলৰ পৰা স্বাক্ষৰ কৰোৱাৰ আমি সিদ্ধান্ত লৈছোঁ আৰু 28 দিন পিছত আমি তেওঁলোকক বিচাৰি যাওঁ আৰু তেওঁলোকে আমাক প্লাজমা ডনেট কৰে। আৰু সেই ধৰণে এতিয়ালৈকে আমি আগবাঢ়ি গৈছোঁ আৰু চাওঁতে চাওঁতে যদিও খুব কম আমি জাষ্ট আৰম্ভ কৰিছোঁ, কিন্তু কেইবাজনো সদাশয় ব্যক্তিয়ে ইতিমধ্যে আমাক প্লাজমা ডনেট কৰিছে। মই তেওঁলোকৰ নামো আমি এই সাংবাদিক মেলত নিশ্চয় ল'ব লাগিব আৰু তেখেতসকলৰ নামকেইটা মই পঢ়ি দিছোঁ। গুৱাহাটী মেডিকেল কলেজৰ চিকিৎসক ডক্টৰ লিটিকেশ অসমৰ প্ৰথম কনভাৰ্সেণ্ট প্লাজমা ডোনাৰ হয়, তেখেতে সেই স্বীকৃতি পায়। গোৱালপাৰাৰ সমীৰুল হক, গোৱালপাৰাৰ শ্বাহজাহান আলী আহমেদ, কামৰূপ মেট্ৰ'ৰ মনীষ তিব্ৰিৱাল, বাস্কাৰ ইন্দ্ৰজিৎ হালৈ আৰু কামৰূপ মেট্ৰ'ৰ লাভ প্ৰধান, এই ব্যক্তিসকলে ইতিমধ্যে তেওঁলোকৰ প্লাজমা ডনেট কৰিছে আৰু এই প্লাজমা আমি উপযুক্ত ব্যক্তিৰ ওচৰত ইতিমধ্যে আমি কৈছোঁ যে তিনিগৰাকী ব্যক্তিয়ে ইতিমধ্যে প্লাজমা পাইছে আৰু আজিৰ দিনটোলৈ আমি 5 লোকে গুৱাহাটী মেডিকেল কলেজত প্লাজমা ডনেট কৰিছে। আমি আজিৰ দিনটোত এই মুহূৰ্তত আমাৰ কামৰূপ মহানগৰ জিলাৰ ডক্টৰ যুগান্তৰ ৰয় আৰু ডক্টৰ সিদ্ধাৰ্থ নন্দী, এই দুয়োজন ব্যক্তিয়ে আজিৰ দিনটোত প্লাজমা ডনেট কৰিব। অহাকালি ডক্টৰ হেমন্ত আৰু কৃষ্ণকমল শইকীয়া, এই দুয়োগৰাকী ব্যক্তিয়ে প্লাজমা ডনেট কৰিব। ইম্পৰ্টেণ্ট পইণ্ট এটা আপোনালোকে নোট কৰিব যে আমাৰ চিকিৎসকসকলে পিপি কিট পিন্ধি চিকিৎসাও কৰিছে, কোভিড ৰোগত আক্ৰান্তও হৈছে আৰু কোভিড ৰোগত আক্ৰান্ত হোৱাৰ পিছত তেওঁলোকে আকৌ দুজন ৰোগীয়ে প্ৰাণ পাওক বুলি আকৌ নিজৰ প্লাজমাও ডনেট কৰিছে। মই ভাবোঁ যে অসমৰ বাদে মানৱতাৰ ইমান ডাঙৰ উজ্জ্বল দৃষ্টান্ত কোনো চিকিৎসকসকলে আগবঢ়াব পৰা নাই। মই ভাবোঁ যে মানৱ ইতিহাসে তেওঁলোকক সদায় স্মৰণ কৰিব যে অসমৰ চিকিৎসকসকলে যি ধৰণে আজি কাম কৰি আছে। মই ৰাজ্যখনৰ প্ৰতিগৰাকীকে আমি প্লাজমা ডনেশ্যনৰ কাৰণে ওলাই আহিবৰ কাৰণে আহ্বান কৰিছোঁ আৰু যিবিলাক বহুত ৰাজ্যত প্লাজমা বেংকৰ কাম আৰম্ভ হোৱা নাই,
তিনিমাহ পিছত আৰু প্লাজমাটো দিব নোৱাৰা হৈ যায়। তেওঁলোকে প্লাজমা ডনেট কৰাৰ সময় মাত্ৰ তিনিমাহ থাকে। চ' আমি অসমৰ প্লাজমা বেংকত প্লাজমা ডনেট কৰক অহা সপ্তাহৰ পৰা আমি নেশ্যনেল টিভিত এটা পাব্লিচিটি কৰিম। যদি কৰ্ণাটকৰ কোনোবা ব্যক্তি, বিহাৰৰ কোনোবা ব্যক্তি, ইউপিৰ কোনোবা ব্যক্তি অসমলৈ যদি প্লাজমা ডনেট কৰিব আহে উইথ ষ্টেট গেজ ফেচিলিটি আমি তেওঁলোকক অসমলৈ মাতি লৈ আহিম। দে উইল বি গিভেন টু এণ্ড ফ'ৰ ফ্লাইট টিকেটছ, অবভিয়াছলি দে আৰ ষ্টেয়িং, ট্ৰেন্সপৰ্টেশ্যন উইল টেক কেয়াৰ অফ। আৰু আমি নেশ্যনেল টেলিভিশ্যনত আমি আহ্বান কৰিব খুজিছোঁ, কাৰণ অসম আমি আজি যিটো পজিশ্যনত আছোঁ বাই অক্টোবৰ আমি বহুত প্লাজমা পাম, কাৰণ এই মাহতে 12,000 ৰোগী আমাৰ হৈছে। কিন্তু ইনিচিয়েল দিনবিলাকত আমাৰ ৰোগী নাছিল, সেইকাৰণে আমাৰ প্লাজমা ডনাৰৰ সংখ্যাও খুব সীমিত। কিন্তু ভাৰতবৰ্ষৰ বহুত ৰাজ্যত প্লাজমা বেংকৰ কাম আৰম্ভ হোৱা নাই, তেওঁলোকৰ প্লাজমা তিনিমাহ পিছত অথলে যাব। গতিকে তেওঁলোকে মানৱতাৰ কাৰণে যিখিনি কাম কৰিব পাৰে সেইখিনি যাতে অথলে নাযায়, সেইকাৰণে আমি আমাৰ প্লাজমা বেংকৰ ড্ৰাইভ বা আমাৰ যিটো আহ্বান সেইটো আমি অসমৰ বাহিৰৰ ৰাজ্যলৈও লৈ যাবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। মই ভাবোঁ যে বহুত মানুহ আগবাঢ়ি আহিব আৰু অসমৰ যিসকল কৰোনা ভাইৰাছৰ পৰা সুস্থ হৈ ঘৰলৈ ঘূৰি গৈছে, 28 দিন সম্পূৰ্ণ হৈছে, তেওঁলোকে 104ত ফোন কৰক। যাৰ 20 দিন সম্পূৰ্ণ হৈছে তেওঁলোকে 104ত ফোন কৰক, আমি তেওঁলোকৰ লগত যোগাযোগ ৰাখিম। যিসকলে প্লাজমা ডনেট কৰিব তেওঁলোকক এখন আমি প্লাজমা ডোনাৰ আমি চাৰ্টিফিকেট দিম, এখন মোৰ নামত ব্যক্তিগতভাৱে আমি তেওঁলোকক এখন পত্ৰ দিম। ভৱিষ্যত দিনত প্লাজমা ডোনাৰসকলক বিভিন্ন চৰকাৰী কাম কাজত অগ্ৰাধিকাৰ দিয়াৰ বিষয়েও আমি বিবেচনা কৰিম। ছাপোজ এটা ইণ্টাৰভিউতে দুজন ব্যক্তিয়ে ইকুৱেল নম্বৰ পাইছে, বাই প্ৰডিউচিং দেট প্লাজমা ডনেশ্যন কাৰ্ড তেওঁ হয়তো 2 নম্বৰ অতিৰিক্তকৈ পাব। এনেকুৱা ধৰণৰ কিছু আঁচনি, কোনোবা দুখীয়া মানুহ প্লাজমা ডনেশ্যন কৰিব লাগে কিন্তু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ লিষ্টত তেওঁৰ নামটো তলত আছে, পাব কিন্তু তলত আছে, প্লাজমা ডনেট কৰাৰ লগে লগে তেওঁৰ নামটো আমি ওপৰলৈ লৈ আহিম। অৰুণোদয় আঁচনি আৰম্ভ হ'ব, হয়তো তেওঁ দুখীয়া বুলি পাবও পাৰে নাপাবও পাৰে, কিন্তু এই প্লাজমা ডোনাৰসকলক যাতে আমাৰ কমিটিসকলে বিশেষ সহানুভূতি দিয়ে তাৰ বিষয়ে আমি চৰকাৰী অধিসূচনাও আমি মুকলি কৰি দিম, কাৰণ এটা প্লাজমাই 2জন মানুহক জীৱন দিয়ে, সেইটো বহুত বেছি ডাঙৰ কথা। এণ্ড ছচাইটি উইল ডেফিনেটলি একনলেজ দেয়াৰ কণ্ট্ৰিবিউশ্যন। মই ভাবোঁ যে আমাৰ প্লাজমা ডনেশ্যনৰ ক্ষেত্ৰত অসমবাসী ৰাইজ আগুৱাই আহিব, অকল অসমৰে নহয়, মেনি পিপুল ফ্ৰম আদাৰ ইণ্ডিয়ান ষ্টেট উইল অলছো কাম এণ্ড জইন আৱাৰ প্লাজমা বেংক মুভমেণ্ট। প্লাজমাৰ পিছত আমি আহিছোঁ গুৱাহাটী মহানগৰীৰ ক'ভিড পৰিৱেশক লৈ। গুৱাহাটী মহানগৰীত 10 লাখ লোক বাস কৰে, হয়তো 11 হয়, কিন্তু উইথ মাইগ্ৰেটেড পপুলেশ্যন, যে যোন ৰাতিপুৱা আহে ৰাতিলৈ ঘূৰি যায়, আমাৰ ইয়াত প্ৰায় 17-18 লাখ মানুহ দিনত আমি দেখা পাওঁ। কিন্তু যদি ভোট বা পৰিয়াল হিচাপত চাওঁ, দিছ ইজ এ চিটি অফ 10 লাখ পিপুল, 10 লাখ প্লাছ। আমাৰ টাৰ্গেট হ'ব যে আমি যদি ক'ভিডৰ পৰা ৰক্ষা পাব খুজিছোঁ আমি 3 লাখ মানুহক টেষ্ট কৰিব লাগিব। আনলেছ উই টেষ্ট 3 লাখ পিপুল আমি হয়তো ক'ভিডৰ পৰা মুক্ত হ'ব নোৱাৰিম, কাৰণ নিতৌ দ্ৰুতগতিত পৰিৱেশ সলনি হৈছে আৰু 3 লাখ মানুহক আমি টেষ্ট কৰিব পাৰিলেহে আমি এই বেমাৰৰ পৰা মহানগৰবাসীক ৰক্ষা কৰিব পাৰিম। আজিৰ দিনটোত উই হেভ টেষ্টেড 1,10,000 পিপল।
এই মুহূর্তলৈকে মহানগরীর 110,000 ব্যক্তিক আমি পরীক্ষা করেছি। তার মানে 190,000 ব্যক্তিক আমি আৰু টেস্টিং কৰিব লাগিব। অহা সপ্তাহৰ পৰা আজি আমাৰ যি CCC কোভিড কেয়াৰ চেণ্টাৰ আছে, য'ত পজিটিভ পেচেণ্ট থাকে, তালৈকে পজিটিভ পেচেণ্ট ক'ৰ পৰা হে, ফ্ৰম CSC কোভিড স্ক্ৰিনিং চেণ্টাৰ। কোভিড স্ক্ৰিনিং চেণ্টাৰবিলাক ক'ত আছে, আমাৰ পাৰ ৱাৰ্ডত এটাকৈ আছে। আমি সিদ্ধান্ত লৈছোঁ অহা এসপ্তাহৰ ভিতৰত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানে 150 লেবৰেটৰী টেকনিকক নতুনকৈ টেকনিচিয়ানক নতুনকৈ চাকৰি দিব। আমি ৱাক ইন ইণ্টাৰভিউ কৰি ল'ম আৰু সেই 150 আমি চাকৰি দিয়াৰ পিছত গুৱাহাটীৰ 90 এৰিয়া সভাত আমি একোটাকৈ স্ক্ৰিনিং চেণ্টাৰ স্থাপনৰ সিদ্ধান্ত লৈছোঁ। ৱাৰ্ড মানেও এৰিয়া সভা, গতিকে 30 অলৰেডি আছে, 31 আছেই, 90 পৰা 30 বাদ দিলে 60 আমাৰ নতুনকৈ আমি কোভিড স্ক্ৰিনিং চেণ্টাৰ আমি স্থাপনৰ সিদ্ধান্ত লৈছোঁ। কিন্তু যিসকলৰ নিযুক্তি হ'ব তেওঁলোকৰ স্থায়ী নিযুক্তি হ'ব, পিছত আমি আন কামত তেওঁলোকক ব্যৱহাৰ কৰিম। চ' এতিয়া ৱাৰ্ডত নহয়, এৰিয়া সভা অনুযায়ী আমি অহা 22 বা 23 তাৰিখৰ পৰা আমি কোভিড স্ক্ৰিনিং চেণ্টাৰ আমি আৰম্ভ কৰিম। অৱশ্যে প্ৰতিজন ব্যক্তিকে RT-PCR টেষ্ট কৰিব লাগে বুলি কথা নাই, আমি এণ্টিজেন টেষ্ট কৰিম। আৰু গুৱাহাটীত যেতিয়া আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব, দোকানত কাম কৰা ব্যক্তি, তেওঁলোকৰ কৰ্মচাৰী, কাৰ্যালয়ত অফিচত অহা ব্যক্তি, এখেতসকলে বাধ্যতামূলকভাৱে কোভিড টেষ্ট কৰিব লাগিব। কাৰণ নহ'লে দোকানত যদি ব্যক্তি আহে, কোনোবাই বস্তু কিনিব যাওঁতে ভাল মানুহ এজনক নোহোৱা মানুহ এজনে কোভিড দি দিব। গতিকে ব্যৱসায় বাণিজ্যিক প্ৰতিষ্ঠানৰ লগত জড়িত মালিক শ্ৰমিকসকলে আৰু চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত অহা কৰ্মচাৰীসকলে তেওঁলোকে কোভিড-19 পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব, যদিহে বিগত 2 মাহ বা 1 মাহত তেওঁলোকে কোভিড-19 পৰীক্ষা কৰা নাই। এই প্ৰক্ৰিয়াটো অৱশ্যে যাৰ গাত একো চিম্পটম নাই, কোনো কণ্টেক্ট হিষ্ট্ৰী নাই, কণ্টেইনমেণ্ট জ'নতো নাই, প্ৰতিগৰাকী ব্যক্তিক কৰাটো সম্ভৱ নহয়, কিন্তু ষ্টেটিষ্টিকেল চেম্পল, যে যদি এখন দোকানত 10 কৰ্মচাৰী আছে আমি 3 কৰিম, সচিবালয়ত যদি 1,000 কৰ্মচাৰী আছে আমি তাৰ পৰা 300 কৰিম, এই ধৰণে আমি টেষ্টিং ফিগাৰটো বঢ়াবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আৰু 3,00,000 টেষ্ট আমি সম্পূৰ্ণ কৰিব লাগিব, আৰু 3,00,000 টেষ্ট যদি আমি সম্পূৰ্ণ কৰিব পাৰোঁ, তেতিয়াহ'লে আগষ্টৰ শেষলৈকে গুৱাহাটী মহানগৰীখনত আমি এটা স্বাভাৱিক পৰিস্থিতি কিছু দূৰ হ'লেও আমি উভতাই আনিব পাৰোঁ। বৰ্তমান পৰিৱেশটো সামান্য উন্নতি হৈছে, 11 পৰা ডাবলিং ফিগাৰ 12 গৈছে, কিন্তু লকডাউনৰ সময়ত আমি যিমান উন্নত হ'ব বুলি ভাবিছিলোঁ সিমান উন্নত এতিয়াও হোৱা নাই। অৱশ্যে তাৰ কাৰণ এটা আছে, যে পুলিচ আৰু অৰ্ধসামৰিক বাহিনী আৰু গুৱাহাটী জেলৰ পৰা বহুতবিলাক কেছ পোৱাৰ পৰিপ্ৰেক্ষিতত য'ত য'ত কমিউনিটি লিভিং কৰে মানুহে, হোষ্টেল আদিত একেলগে থাকে, তেনেকুৱা স্থানবিলাকত কোভিড-19 সঘনাই আত্মপ্ৰকাশ কৰাৰ বাবে আমি DJR ৰিজাল্টটো এতিয়াও পোৱা নাই, কিন্তু বেৰেক, চাউনি আৰু জেল আদিত টেষ্টিং শেষ হোৱাৰ পিছত আমি ভাবোঁ যে গুৱাহাটীত হয়তো কেছৰ সংখ্যা কমাৰ সম্ভাৱনা আছে। বাট টেষ্টিং এণ্ড ট্ৰেকিং, দেট ইজ দ্য কি। চ' আমি 3,00,000 টেষ্ট কৰাৰ বাবে আমি সিদ্ধান্ত ল'ম। যেতিয়া 3,00,000 টেষ্ট কৰিম, স্বাভাৱিকতে আমি পজিটিভ পেচেণ্টটো বেছি পাম, তেওঁলোকৰ কাৰণে আমাৰ কোভিড কেয়াৰ চেণ্টাৰ চলিব। গুৱাহাটী মহানগৰীত এটা মহলে যিকোনো ধৰণে প্ৰচাৰ কৰে যে অসমত হোম কোৱাৰেণ্টাইন কিয় নিদিয়ে,
আমি হোম কোয়ারেন্টাইন আমার দিয়া আছে, কিন্তু ডেইলি 12 জনক বা 9 জনক বেশি মানুষে হোম কোয়ারেন্টাইন নলয়। আজির দিন যাকালি 12 জন ব্যক্তিয়ে হোম কোয়ারেন্টাইন লৈছে, তার আগদিনাখন আরো 12 জন ব্যক্তিয়ে হোম কোয়ারেন্টাইন লৈছে, আর আজির দিন মাত্র 9 জন ব্যক্তিয়ে হোম কোয়ারেন্টাইন লৈছে। হোম আইসোলেশন, পজিটিভ পেশেন্টক আমি ঘরত থাকিব দিও আন্ডার সার্টেন কন্ডিশন, কিন্তু প্রতিবেশীর ওজর আর আপত্তির বাবে ঘরত থাকাটো কোনেও মানি লব নুখোজে। আজি রাতিপুৱাৰ পৰা 2 জন ব্যক্তিক মই ঘরত থকার কারণে বুঝাই আছো, মোক কৈছে মেডিকেলত সিট লাগে, মই কৈছে আপনি ঘরতে থাকো। গতি যি একটা প্রচার চলাই থকা হয়েছে যে আমি হোম কোয়ারেন্টাইন নিদিও, আসলে আমার কোনো বাধা না থাকে, কিন্তু তেওঁলোকে নিজের পরিয়ালটো যাতে বিপদত নপরে। অসমীয়া মানুহৰ জীবন যাত্রার প্রণালী অলপ বেলেগ, আমি কেতিয়াবা নিজের বিপদ হলেও দেউতা মার বিপদ করব নুখোজো, লড়া ছোৱালী বিপদ করব নুখোজো। গতি আমার জীবন যাত্রার পদ্ধতির বাবে মানুষে হোম কোয়ারেন্টাইন লওয়া নাই, সরকারে বাধা দিয়ার কারণে নহয়। গতি কোনোবা ব্যক্তিয়ে যদি বিচারে যে আমি হোম কোয়ারেন্টাইন আমি লব খোঁজো, আমার কোনো আপত্তি নাই, খালি প্রাইভেট ডক্টর এজনের লগত তেওঁ সম্পর্কত থাকিব লাগিব 9 জন। গতি এই ক্ষেত্রে একটা যে কথা উলাই থাকা হয় যে সরকারে হোম কোয়ারেন্টাইন কিয় নিদিয়ে, এজি গভর্নমেন্টে হোম কোয়ারেন্টাইন দিলেই করোনাটা শেষ হয়ে যাব এনেকৈ আসাম মানুষে যে কই থাকে, তেওঁলোকক আমি কৈছো যে দের ইজ এ গভর্নমেন্ট গাইডলাইন, NHMৰ ওয়েবসাইটত আছে, হোম আইসোলেশন লওয়াত কারো কোনো অসুবিধা নাই, মাত্র তেওঁলোকে এটা কথা করিব লাগিব যে নিজে এজন প্রাইভেট ডক্টর লগত ব্যবস্থা করে লব লাগিব। অহা সপ্তাহৰ পৰা আমিও এটা টেলিমেডিসিন ইউনিট আরম্ভ করিম, যাতে হোম কোয়ারেন্টাইনত থকা ব্যক্তিসকলে নিজের প্রাইভেট ডক্টরের উপরও সরকারি টেলিমেডিসিন সেবা কেন্দ্রের লগতো যাতে তেওঁলোকে যোগাযোগ করিব পাৰে। গতিকে এই ক্ষেত্রত আমার কোনো কথা নাই, কিন্তু বিশেষকৈ এয়ার পেসেঞ্জারের ক্ষেত্রতো আমি হোম কোয়ারেন্টাইন এলাও করছো, কিন্তু এয়ার পেসেঞ্জার সকলে আমাক আহি রিকুয়েস্ট করে যে টাকা পয়সা দি হলেও আমি থাকিম, আমাক এখন হোটেলত দিয়ক, আমি ঘরত না যাও। গতি যিসকলে অসমৰ বা অসমীয়া মানুষের জীবন ধারণের পদ্ধতিটির বিষয়ে অবগত নহয় তেওঁলোকে এনেকুৱা ধরনের কথা কয়, কিন্তু সরকারের পজিটিভ হওয়ার পিছতো, কোভিড পজিটিভ হওয়ার পিছতো হোম আইসোলেশন লব পৰা অধিসূচনাখন NHMৰ ওয়েবসাইটত আছে। এম্বুলেন্সেদি ঘরত লব যাওঁতে আমার ব্যক্তিজনক যদি তেওঁ জনাই দিয়ে, সবর হাতত হোম আইসোলেশনের আন্ডারটেকিং ফর্ম থাকে, আমি যেতিয়া আগদিনাখন ফোন করো যে আপনার কোভিড পজিটিভ হয়েছে, তেওঁলোকে যদি আমাক কৈ দিয়ে যে মই হোম কোয়ারেন্টাইনত থাকিব খোঁজো, সরকারের নোটিফিকেশনখন লৈ মোর কোনো আপত্তি নাই, আমার ব্যক্তি গৈ তেওঁলোকক নোটিফিকে আন্ডারটেকিংত সহি করায় তেওঁলোকক হোম কোয়ারেন্টাইন করে থৈ আহে। কিন্তু হোম কোয়ারেন্টাইনত গুৱাহাটীৰ মানুহ, বিশেষকৈ আমার অসমীয়া সমাজ জীবনের মানুষখিনি একেবারে থাকিব নুখোজে, এই ভুল ধারণাটো মই ভাঙি দিব খুজিছো। আমি কেইটামান সিদ্ধান্ত লৈছো, এটা এটাকৈ মই সিদ্ধান্তখিনি আপোনালোকক কৈ গৈছো। গুৱাহাটীৰ নার্সিং হোম বিলাকত যাতে কোনো কারণতে কোভিডর কেন্দ্রবিন্দু হয়ে পড়ব নোৱাৰে, আমি স্পষ্ট নির্দেশ দিছো যে 15 দিনের ভিতর গুৱাহাটীর সকলো নার্সিং হোমে কোভিড পরীক্ষার মেশিন ইনস্টল করব। ট্রুনাট মেশিন বুলি কয়, বহুত বেশি দাম নহয়, কিন্তু এটা দুটাকৈ করিব পাৰে, কিন্তু সেই হলেও নিজের কর্মচারীখিনির তেওঁলোকে 3 দিনের মূরে মূরে টেস্ট করে থাকিব পাৰিব। সরকারের এই আদেশের প্রতিলিপি আপনালোকে মোর হোয়াটসঅ্যাপ গ্রুপত আপনালোকে পাব। যোৱা কালি পৰহিৰ পৰা আমি অসমৰ গুৱাহাটী মহানগরী নার্সিং হোমবিলাকত টেস্ট করাই আছো সরকারের ফালৰ পৰা। নারায়ণ হৃদয়ালয়ত পৰহি টেস্ট করা হয়, কালি আমি নেম কেয়ারত টেস্ট করো, আজি ডাউনটাউন হস্পিটালত টেস্টিং চলি আছে, কারণ তাত অহা পেচেণ্টবিলাকৰ যাতে কোনো কাৰণতে সংক্ৰমণ হ'ব নোৱাৰে
সেইকাৰণে আমি নার্সিং হোমবিলাকৰ ওপৰত আমি চকু দিছোঁ। হোম আইসোলেশনৰ ওপৰত যে মানুহ কোভিড পজিটিভ হোৱাৰ পিছতো সুস্থ হৈ থাকিলে, সিম্পটম নাথাকিলে ঘৰত থাকিব পাৰে, তেনেকুৱা ধৰণৰ যিখন অধিসূচনা সেইখনো আপোনালোকক মই যোৱাবাৰ উল্লেখ কৰিছিলোঁ। আজি আপোনালোকে মোৰ হোৱাটছআপ গ্ৰুপৰ পৰা, NHMৰ টুইটাৰ একাউণ্টৰ পৰা, ফেচবুক একাউণ্টৰ পৰা আপোনালোকে সংগ্ৰহ কৰি ল'ব পাৰিব। তাৰো কপি এটা মই ইয়াতে সংলগ্ন কৰি দিছোঁ। এতিয়া ৰেল আৰু প্লেনত আহিলে আগতে আমি মানুহবিলাকক হোটেলত ৰাখোঁ। এতিয়া আমাৰ নতুন SOP ওলাইছে যে ৰেল আৰু প্লেনত কোনোবা আহিলে আমি প্ৰথমতে তেওঁলোকক এণ্টিজেন টেষ্ট কৰিম, 1 ঘণ্টাত ৰিজাল্ট দিব, তাৰপিছত তেওঁলোক নিজ ঘৰলৈ ঘূৰি যাব। কিন্তু যদি RT-PCR পজিটিভ হয় 2 দিনৰ পিছত তেওঁলোকক আমি আকৌ ঘৰৰ পৰা মাতি লৈ আহিম। সেইকাৰণে যোৱা 3 দিনত গুৱাহাটীত ৰেল আৰু এয়াৰ পেছেঞ্জাৰসকলৰ কোৱাৰেণ্টাইনৰ হোটেল ৰুম আদি বহুত কমি গৈছে। চৰকাৰৰ টকা পইচা কিছু আমি বচাব পাৰিছোঁ আৰু ৰাইজেও এয়াৰ পেছেঞ্জাৰসকলেও এই সুবিধা লৈছে। কিন্তু বহুত ব্যক্তিক আমি এনেকুৱা পাইছোঁ যে তেওঁলোকে সুবিধা গ্ৰহণ কৰিব নোখোজে, নিজৰ টকাৰে হ'লেও তেওঁলোক হোটেলত থাকিব খোজে, কাৰণ ঘৰত গ'লে ঘৰটো কণ্টেইনমেণ্ট হ'ব বা বুঢ়া দেউতাক মাক আছে, ল'ৰা ছোৱালী আছে, গতিকে এনেকুৱা নহয় যে হোটেলত মানুহ নাই, হোটেলতো যথেষ্ট মানুহ আছে, কিন্তু নিজৰ বেয়েৰে আছে, চৰকাৰৰ বেয়েৰে নাই। কিন্তু কোনোবা যদি ৰাতি আহি পায় 1 নিশাৰ কাৰণে চৰকাৰে নিজৰ খৰচত তেওঁলোকক ৰাখে। এই SOPটোৰ কপিও আপোনালোকে পাব। কোভিডৰ প্ৰত্যেকটো মৃত্যু কোভিড নহয়, কেতিয়াবা কোনোবা হাৰ্ট এটেকত মৃত্যু হয়, কোনোবা কেতিয়াবা আন কাৰণত বেমাৰ হয়, যদিও শৰীৰত কোভিড থাকে। ICMRয়ে আমাক কৈছে যে আণ্ডাৰলাইন কজ অফ ডেথ কোভিড হ'ব লাগিব। সেইকাৰণে আমি এখন ডেথ অডিট বোৰ্ড বনাইছোঁ, য'ত ডাইৰেক্টৰ মেডিকেল এডুকেশ্যন চেয়াৰমেন, ডাইৰেক্টৰ হেলথ ছাৰ্ভিচ মেম্বাৰ ডক্টৰ হিমাংশু দাস, এছ'চিয়েট প্ৰফেচাৰ অফ ফৰেনচিক মেডিচিন GMCH মেম্বাৰ আৰু আমাৰ এডিশ্যনেল ডিৰেক্টৰ হেলথ ছাৰ্ভিচ মেম্বাৰ ছেক্ৰেটেৰী। এতিয়া প্ৰত্যেকটো কোভিডৰ মৃত্যু এই ডেথ অডিট বোৰ্ডখনে অডিট কৰে আৰু একৰ্ডিং টু ICMR গাইডলাইন আমি তেওঁলোকৰ মৃত্যু কোভিড নে নন কোভিড তাক আমি ঘোষণা কৰোঁ। তাৰো অধিসূচনাখন আপোনালোকে মোৰ টুইটাৰ একাউণ্টৰ পৰা সংগ্ৰহ কৰি ল'ব পাৰিব। কামৰূপ মেট্ৰ'ত যেনেকৈ এয়াৰ পেছেঞ্জাৰসকলৰ ক্ষেত্ৰত আমি যিটো সুবিধা দিছোঁ, এই সুবিধা যোৱাকালিৰ পৰা ডিব্ৰুগড়, যোৰহাট, লখিমপুৰ, শিলচৰ বিমানবন্দৰলৈকেও আগবঢ়াই দিয়া হৈছে। অৰ্থাৎ তাতো এতিয়া পেছেঞ্জাৰ এজনে আহি ৰেপিড এণ্টিজেন টেষ্ট কৰিব পাৰিব আৰু তাৰপিছত নিজ ঘৰলৈ তেওঁলোক ৰাওনা হ'ব পাৰিব। অৱশ্যে ঘৰটো কণ্টেইনমেণ্ট জ'নলৈকে পৰিৱৰ্তন হ'ব যেতিয়ালৈকে তেওঁৰ RT-PCR ৰিজাল্ট নাহে। মই আগতে কৈছোঁ যে কোভিডৰ গোটেই যুঁজখনত ৰাজ্য চৰকাৰৰ যিটো প্ৰচেষ্টা, জনসম্পদ, ধনসম্পদ দুয়োটাই আমি যথেষ্ট ব্যয় কৰিছোঁ আৰু ভাৰতবৰ্ষৰ আন কোনো ৰাজ্যই নকৰা ধৰণে আমি কিছুমান কাম কৰিছোঁ। আজি ৰাতিপুৱা আমাৰ হেভেলত কিছুমান মানুহ আহিছিলে, 8 বজাত ব্ৰেকফাষ্ট নোপোৱাৰ কাৰণেও ৰাস্তাত ওলাই আহিছে। ভাৰতৰ আন ৰাজ্যত কোভিড কেয়াৰ চেণ্টাৰ থাকিলে ব্ৰেকফাষ্টো নিজে কিনি খাব লাগিব, লাঞ্চো নিজে কিনি খাব লাগিব, ডিনাৰো নিজে কিনি খাব লাগিব। আমি যিমান পাৰোঁ ৰাজ্যৰ জনসাধাৰণৰ লগত থাকিব আমি চেষ্টা কৰিছোঁ। আজি আমি আৰু এখন নটিফিকেশ্যন দিছোঁ যে আমি প্ৰত্যেকজন ৰোগীৰ নামত, খোৱা বোৱাৰ নামত 500 টকা খৰচ কৰোঁ। এতিয়াৰ পৰা আমাৰ যিসকল ডায়েবেটিছ ৰোগী আছে আৰু 65 বছৰৰ ওপৰৰ ৰোগীসকলক প্ৰত্যেক দিনাই 100 টকাৰ ফল মূল দিবলৈও চৰকাৰে নিৰ্দেশ দিছে। এজ এ পাৰ্ট অফ আৱাৰ জেৰিয়েট্ৰিক কেয়াৰ, যে বৃদ্ধজনলৈ, বয়োজ্যেষ্ঠজনলৈ আমাৰ সন্মান হিচাপে, আৰু ডায়েবেটিক লোকসকলে সাধাৰণতে মাছ মাংস
হোৱা তেওঁলোকৰ অসুবিধা এতিয়াৰ পৰা 100 টকাৰ তেওঁলোকক আমি ফল মূলো প্ৰতিদিনে ইট ইজ পাৰ ডে তাৰমানে থকাৰ দিনটোত 1000 টকাৰ সমমূল্যৰ 10 দিন তেওঁলোকে থাকে সমমূল্যৰ তেওঁলোকক ফল মূলো দিবৰ বাবে নিৰ্দেশ দিয়া হৈছে প্ৰতিজন পেচেণ্টৰ কাৰণে আমি অকল খোৱা বোৱাৰ কামতে ডিউৰিং হিজ ষ্টে উই স্পেণ্ড 6,000 to 5,000 rupees মেডিচিন ছাপৰ্টৰ কথা মই কোৱাই নাই চৰকাৰৰ বিত্ত বিভাগে বহুত ডাঙৰ এটা বেগ বহন কৰি আছে আৰু এই টকা পইচা আমি কেন্দ্ৰীয় চৰকাৰৰ পৰাও নাপাওঁ এই গোটেইখিনি ৰাজ্য চৰকাৰে নিজৰ উৎসৰ পৰা বহন কৰিব লাগে আমি এই কামখিনি কৰাৰ লগে লগে কেইটামান দিশত আমাৰ ৰাজ্য চৰকাৰৰ কমিটি এখনে পৰীক্ষা কৰি আছে সেইটো হ'ল যে ৰেপিড এণ্টিজেন টেষ্ট যেতিয়া আমি কৰোঁ তাত নিগেটিভ হোৱাৰ পিছত RT-PCR-ত বহুত লোক পজিটিভ হয় ইয়াত এটা চিটি ভেলু বুলি বস্তু আছে যে কিছুমান বৰ্ডাৰ লাইন কেছো যে যাৰ কোভিড নিৰাময় হ'ব হৈছে কিন্তু টেকনিকেলি 35-ত ৰখি যায় কাৰণে তেওঁ পজিটিভ হয় 36-ত কিন্তু নিগেটিভ আমাৰ এতিয়া কমিটি এখনে পৰীক্ষা কৰি আছে যে চিটি ভেলু 34-35 তাৰমানে যাৰ কোভিড ৰোগ অহা দুদিনত নিৰাময় হৈ যাব তেওঁলোকক আমি হস্পিটেলত ননাকৈ ঘৰতে আমি ৰাখিব পাৰোঁ নেকি কাৰণ তেওঁলোক হস্পিটেলত অহা আৰু নহাৰ কোনো মিনিং নাই কাৰণ তেওঁলোকৰ চিটি ভেলু যিমান কম থাকে ভাইৰেল লোড বেছি থাকে কিন্তু আমি টেষ্টৰ ৰিজাল্টটো দিয়াৰ দিনাখনলৈকে তেওঁলোকৰ চিটি ভেলু 34-35-ত গৈ পায় তাৰমানে দুদিন পিছত যদি হস্পিটেল বা কোভিড কেয়াৰ চেণ্টাৰত আমি পৰীক্ষা কৰোঁ বাই দিছ টাইম দে উইল বিকাম নিগেটিভ গতিকে আমাৰ এখন চিকিৎসকসকলক লৈ আমি এখন কমিটি কৰি দিছোঁ যে কেন উই এক্সক্লুড পেচেণ্ট উইথ চিটি ভেলু 34-35 ফ্ৰম হস্পিটেলাইজেশ্যন তেওঁলোক কোভিড পজিটিভ থাকিবই কিন্তু তেওঁলোকক আমি অকল টেলিমেডিচিনৰ জৰিয়তে চাব পাৰোঁ নেকি আৰু তেওঁলোকক আমি হস্পিটেলাইজেশ্যনৰ পৰা আঁতৰত ৰাখিব পাৰোঁ নেকি কাৰণ তেওঁলোকে যি পৰিয়ালটোক দিব লাগে দি দিলে 34-35 হোৱাৰ পিছত আৰু দিব নোৱাৰে যিটো আমাৰ এটা ICMR-ৰ গুজৰাটে ষ্টাডি কৰাৰ পিছত এখন ইনষ্টিটিউট ICMR-ৰ অধীনত গুজৰাটৰ এখন ইনষ্টিটিউটে ষ্টাডি কৰাৰ পিছত তেওঁলোকে পাইছে যে চিটি ভেলু 33-ৰ ওপৰত ইনফেকশ্যন দিব নোৱাৰে গতিকে কেন ইউ এক্সক্লুড 33-34-35 ফ্ৰম দ্য পেইন অফ হস্পিটেলাইজেশ্যন চ' আমি এখন কমিটি কৰি দিছোঁ মই ভাবোঁ 4-5 দিনত কমিটিখনে ষ্টাডি কৰিব এই কৰাৰ পিছত যেতিয়া তেওঁলোকে প্ৰতিবেদন দিব মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মোৰ ফালৰ পৰা এইখিনিয়ে ক'বলগীয়া আছিল আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে কৰিব পাৰে চাওক ছিকিউৰিটিয়ে তেওঁলোকৰ গাত কেনেকৈ হাত দিব কিন্তু যিসকল ব্যক্তিয়ে কোনোবা এজনে বিচাৰিছে 6 বজাত ব্ৰেকফাষ্ট কোনোবা এজনে বিচাৰিছে 7 কোনোবা এজন বিচাৰিছে 8 তেনেকুৱা ব্যক্তিসকলে নিজৰ ঘৰত থাকিব পাৰে কাৰণ কাজিয়া পেচালৰ পৰিৱেশ আমি নিবিচাৰোঁ তেওঁলোকে নিজৰ ঘৰত থাকক আনন্দে থাকক আমাৰ কোনো আপত্তি নাই কিন্তু ব্ৰেকফাষ্ট আমি 9 বজাতে দিব পাৰিম লাঞ্চ আনদিনাখন এজন মানুহে হাৰাশাস্তি কৰি মাৰিলে মোক যে মই ঘৰত এটাত ভাত পাওঁ মই ইয়াত 1.5 পাইছোঁ ডক্টৰ নাৰ্ছ ক্লিনাৰসকলক ইমান কষ্ট দিব পৰাটো সম্ভৱ নহয় 4 মাহত তেওঁলোকৰ গাৰ পৰা ফেন কুটুকা ওলাই গৈছে গতিকে তাৰ পিছত যদি কয় যে 7 কিয় ব্ৰেকফাষ্ট পোৱা নাই কণীটো কিয় ঠাণ্ডা হৈ গ'ল চ' ইমানটোলৈকে নোৱাৰিগৈ সেইকাৰণে তেওঁলোক আনন্দে থাকক ঘৰত থাকক আমাৰ কাজিয়া পেচাল কৰিবলগীয়া একো নাই আজিও যদি কোনোবা হেবেলত থকা মানুহে কয় যে মই ঘৰত ঘূৰি আহিব খোজোঁ তেওঁলোক ঘৰত থাকক এটা ইমপ্ৰেশ্যন হৈ আছে যে চৰকাৰে লৈ আহিছে সেইটো কাৰণে মানুহখিনি কি হৈছে ডিমাণ্ডটো বাঢ়ি গৈ আছে তো মই অনা নাই মই তেওঁলোকক মৃত্যুৰ পৰা বচাবৰ কাৰণেহে আনিছোঁ
এটা এনেকুৱা হৈছে যেন মানে অনাটোহে চৰকাৰৰ কিবা কাম, মানে নানিলে যেন চৰকাৰখন কালি ভাঙি যাব। দিস ইজ নট আৱাৰ জব। আমিতো আপোনাক কোভিড হৈছে বুলি জনাই দিয়াতে আমাৰ দায়িত্ব শেষ। তাৰপিছত আপুনি হস্পিটেলত আহে নাহে, ইট ইজ ইয়ৰ ফ্ৰী চইচ, তাত আমিতো ইণ্টাৰফেয়াৰ কৰিব নোৱাৰোঁ। কিন্তু হস্পিটেলত আহিলে হস্পিটেলৰ টাইমিং মতে আপুনি খোৱা পাব লাগিব। আমি 8:00-9:00 ব্ৰেকফাষ্ট, 1:00-2:00 ভিতৰত লাঞ্চ, গধূলি 8:00-9:00 ভিতৰত ডিনাৰ। যদি আপুনি বেয়া পায়, গুৱাহাটীৰ গোটেইকেইখন নাৰ্ছিং হোম এতিয়া খুলি গ'ল, এপ'লৈ আৰম্ভ কৰিলে, আয়ুচুন্দাই আৰম্ভ কৰিলে, নাৰ্ছিং হোমতো আপোনালোকে আহিব পাৰে। কিন্তু বিনা পইচাত আমি খোৱাবও লাগিব, বিনা পইচাত আপুনি মেডিচিনো দিব লাগিব। আকৌ বহুতে ওলাই আহি কৈ আমাক মেডিচিন নিদিলে, এতিয়া ক'ভিডৰ মেডিচিন আৱিৰ্ভাৱ হ'লেহে আপুনি দিব। যদি ক'ভিডৰ মেডিচিন আমি দিব পাৰোঁ তেতিয়া আমাক দেখোন নোবেল বঁটা আমি পাই যাম। আমি ক'ৰ পৰা ক'ভিডৰ মেডিচিন দিব পাৰোঁ? বহুতে ওলাই আহি কাজিয়া কৰে, 10 দিন থাকিলে একো মেডিচিনেই নিদিলে, এতিয়া ক'ৰ পৰা মই মেডিচিনটো দিম? এতিয়া মইতো নোবেল বঁটা পাই যাম যদি মেডিচিন দিব পাৰোঁ। গতিকে যিসকল ব্যক্তিয়ে কষ্ট পায় তেওঁলোককতো আমি একো সহায় কৰিব নোৱাৰোঁ। তেওঁলোকে হয় নাৰ্ছিং হোমত যাব লাগিব, নহ'লে নিজৰ ঘৰৰ এটা সুকীয়া ৰুমত তেওঁলোক সুন্দৰভাৱে থাকক। খালি আপোনাৰ এই মই মতালিৰ কাৰণে আপোনাৰ যাতে পিতৃ মাতৃৰ মৃত্যু নহয়, আপোনাৰ যাতে সন্তানৰ কষ্ট নহয়, সেইখিনি চাবৰ কাৰণে মই নিশ্চয় আপোনাৰ বিবেকক অনুৰোধ কৰিম। মোক একো নালাগে, মোৰ কি লাভ হ'ব সংখ্যা বৃদ্ধি কৰি? মোৰতো দৰমহা দিব নোৱাৰা হ'ম, মোক ইলেকশ্যন আছে, স্কিম দিব নোৱাৰা হ'ম, ইলেকশ্যন খেলিব লাগিব, মোৰ বাজেটৰ কথা বতৰাবিলাক মই দিব নোৱাৰা হ'ম, মোৰ কি লাভ হ'ব সংখ্যা বৃদ্ধি কৰি? চেণ্ট্ৰেলৰ পৰাতো উল্টাই পইচা ক'ত পাই আছো? চেণ্ট্ৰেলেতো এইটো সপ্তাহত ডিভলিউশ্যন গ্ৰাণ্ট কাটি দিছে, টেক্স কালেকশ্যন হোৱা নাই কাৰণে। এইটো সপ্তাহত ভাৰতবৰ্ষৰ সকলো ৰাজ্যৰ পৰা চেণ্ট্ৰেলৰো ৰাজহ অহা নাই বাবে তেওঁলোকে কৰ্তনহে কৰিছে আমাৰ ডিভলিউশ্যন গ্ৰাণ্ট। টকা পোৱাৰটো বাদেই দিয়ক, পাই থাকিবলগীয়া নিয়মৰখিনি যদি পাওঁ বছৰটোৰ শেষত, সেইটোৱে যথেষ্ট। এইখিনি কৰাৰ কাৰণে নামঘৰত টকা দিব পাৰিম নে নাই, অৰুণোদয় কৰিব পাৰিম নে নাই, আত্মসহায়ক গোটক স্বয়ং কৰিব পাৰিম নে নাই, অত চিন্তাটো মূৰতে লৈ আছো। কাৰণ বাজেটৰ ঘোষণাবিলাক নহ'লেওতো মানুহে পিছত বেয়াকৈ ক'ব। গতিকে কিটো কষ্টত আমি সংগ্ৰাম কৰি আছোঁ, আৰু চেণ্ট্ৰেলে কিমান টকা দিব, কোনোবাই কিমান টকা ক'ভিডৰ কাৰণে দিছে, আজিকালিতো বিনা পইচাত RTI কৰিব পাৰি না? RTI কৰিলেইতো চব সংখ্যা পাই যায়। এছেম্বলিতটো কিমান চেণ্ট্ৰেলে সহায় কৰিছে, টেষ্টিঙত সহায় কৰিছে, আমাক যিমানখিনি পাৰে সহায় কৰিছে, কিন্তু এই ইয়াৰ পইচা কিয় দিব? খোৱা বোৱাৰ পইচাটো কিয় দিব? কাৰণ চেণ্ট্ৰেলৰ নিয়ম হ'ল যে কাৰোবাক ঔষধ লাগে, নিজে ঔষধ কিনিব, নিজে খাব। যোন দুখীয়া মানুহ, সি আয়ুষ্মান ভাৰতৰ সুবিধা ল'ব। কেন্দ্ৰীয় চৰকাৰৰ নীতিটো ক্লিয়াৰ যে দুখীয়া মানুহে আয়ুষ্মান ভাৰতত ক'ভিড ট্ৰিটমেণ্ট ল'ব, ধনী মানুহে নিজৰ পইচা দি ট্ৰিটমেণ্ট কৰিব। চেণ্ট্ৰেলত এইটো নিয়ম নাই, দিল্লীতো এইটো নিয়ম নাই। এটা যদি আপুনি থেৰাপি ল'ব যায় প্লাজমা, মেক্সত বিল আপুনি 1,00,000 টকা, 2,00,000-5,00,000লৈকে দিব লাগিব। অসমে অদ্ভুত কাম কৰি আছে, ভাৰতবৰ্ষৰ কোনো ৰাজ্যই নকৰে। মোকতো বাকী মন্ত্ৰীবিলাকে কৈছে কিয় আপ কিয় কৰ ৰহে, আপ হামাৰে লিয়ে প্ৰব্লেম বনা ৰহে। টেষ্টিং ফ্ৰী ক'তো নহয়, প্ৰাইভেট টেষ্টিং লেববিলাক আছে, পইচা দিয়ক টেষ্ট কৰক। নো হে, সমীৰ সিনহাৰ মাকে টেষ্ট কৰিছে চেন্নাইত, হি পেইড, নহয় জানো? তেওঁৰ নিজৰ মাকে, আমাৰ হেলথ ছেক্ৰেটাৰীৰ মাকে তামিলনাডুত টেষ্ট কৰিছে, হি পেইড 4,500 rupees। টেষ্টিং ফ্ৰী, খোৱা ফ্ৰী, মেডিচিন ফ্ৰী, ফল মূল ফ্ৰী, এম্বুলেঞ্চ ফ্ৰী। অসমে মানৱতাৰ, মই কৰা নাই, অসমৰ 3 কোটি জনসাধাৰণে মানৱতাৰ আটাইতকৈ উজ্জ্বল নিদৰ্শন দাঙি ধৰিছে। আমি আসাম প্লাজমা ব্যাংক উইল বি ওয়ান,
but center will be 6. So Guwahati Medical College plasma separation machine ahi gol. Ei saptahot Dibrugarh Medical College, Silchar Medical College, Jorhat Medical College aru Tezpur Medical College ot ei saptahot plasma separation or kam arambho hobo. Borpeta aru Difut 15 din lagibo kan machine bilak pabo na thake. প্রত্যেক প্লাজমা ব্যাংক চাবৰ কাৰণে আমি কিছুমান প্লাজমা কোঅৰ্ডিনেটৰ দিছোঁ জি এম চি এইচত ডক্টৰ ভায়লিনা বৰা জয়শ্ৰী মেধি জে এম চি এইচত ডক্টৰ ভেলিনা ব্ৰহ্ম ডক্টৰ ৰূপজ্যোতি দাস ডিব্ৰুগড়ত ডিফুত ডক্টৰ পাৰমিতা ৰয় দীপক দাস তেজপুৰত ডক্টৰ জয়দীপ দত্ত শুভম চৌধুৰী ডিব্ৰুগড়ত ডক্টৰ মিত্ৰা শ্যাম ডক্টৰ স্বামী দাস বৰপেটাত পাৰ্থ কমল কাকতি অভিজ্ঞান মহন্ত শিলচৰত আমাৰ শৈলেন্দ্ৰ ঠাকুৰীয়া আৰু ভাস্কৰ মহন্ত আৰু এন এইচ এমত আমাৰ অ' এছ ডি লিডাৰশ্বিপত 7 জনীয়া এটা ষ্ট্ৰং টীম নিৰ্মাণ কৰা হৈছে যাতে চব কোঅৰ্ডিনেট কৰিব পাৰে ব্লাড বেংক এটা প্লাজমা বেংক এটা হ'ব ডিব্ৰুগড়ত যদি এ লাগে গুৱাহাটীৰ পৰা এ যাব গুৱাহাটীক যদি অ' লাগে ডিব্ৰুগড়ৰ পৰা অ' আহিব So it will be control will be central. Tamne one plasma bank. That will be virtual. That will be nowhere. That will be on computer. So everybody will put the more aji dosta plasma set. Silchar more plasma set. So the team in NHM headed by OSD they will direct the more yak patient set alike putwa. So it will be a virtual plasma bank. Tar kane kono office table soki na thake. The computer hoi thakibo. গুৱাহাটীয়ে নিজৰ আজিৰ কালেকশ্যনটো আপলোড কৰি দিব ডিব্ৰুগড়ে নিজৰ কালেকশ্যনটো আপলোড কৰি দিব গ্ৰুপ দিব হস্পিটালে ক'ব মোক অ' গ্ৰুপ লাগে আমি কম্পিউটাৰত চেক কৰিম যে অ' গ্ৰুপ শিলচৰত আছেনে ডিব্ৰুগড়ত আছে তাৰ পৰা আমি গুৱাহাটীলৈকে পঠাই দিম চ' ওৱান নেটৱৰ্ক ষ্ট'ৰেজ তিনি ট্ৰেন্সপৰ্টেশ্যন ইন এ মেচিন প্লাজমাটো টান হৈ থাকে এই তাত ফ্ৰিজত যেতিয়া আমি লৈ যাম তাত 12 ঘণ্টা ট্ৰেভেললৈকে প্লাজমাটো বেয়া নহয় তাতে খালি গৈ ব্ৰেক কৰিব লাগিব তাৰমানে ডিপ ফ্ৰিজটোক আমি -80 ডিগ্ৰীত ডিপ ফ্ৰিজ হৈ থাকিব তেনেকুৱা ইকুইপমেণ্ট পোৱা যায় লৈ যাবৰ কাৰণে তাক ইটো গুৱাহাটীৰ পৰা ডিব্ৰুগড় গৈ পোৱাৰ লগে লগে 12 ঘণ্টাত গৈ পাব লাগিব 12 ঘণ্টাৰ পিছত গৈ পালে নহ'ব 12 ঘণ্টাৰ ভিতৰত গৈ পালে তাৰ ফ্ৰিজত সোমাই যোৱাৰ লগে লগে ইট ইজ ছেফ ৰেণ্ডম যদি কাৰণ আমি আজি দোকান মই খুলিলোঁ আপুনি মোৰ দোকানত আহিলে আপুনিতো নিৰপৰাধী মানুহ বস্তু লওঁতে আপোনাৰ গাত লাগি গ'ল গতিকে আমি এইটো লাইচেঞ্চৰ কণ্ডিশ্যনে হ'ব আনলকৰ সময়ত যে আপুনি যদি দোকান খোলে চৰকাৰে বিচাৰিলে আপুনি টেষ্ট দিব লাগিব যেনেকৈ প্লেনৰ পৰা অহা মানুহবিলাক বাধ্যতামূলক ৰেলেদি অহা মানুহবিলাক বাধ্যতামূলক অকল দোকান বুলি ক'লে ভুল হ'ব দোকান ব্যৱসায়িক প্ৰতিষ্ঠান চৰকাৰী খণ্ড ইনক্লুডিং আসাম ছেক্ৰেটৰিয়েট অকল দোকান বুলি ক'লে দোকানীসকলে ভাবিব যে আমাকে কিয় কৈছে এইটো নহয় ইভেন আমাৰ ইয়াত আহিলে ছেক্ৰেটৰিয়েটতো 100 জন যদি সোমায় তাৰে 30, 25, 50, 100 গেটতে থাকিব কোনোবা এজনক মাতি আনি আমি টেষ্ট লৈ লওঁ জাৰ্নেলিষ্টসকলেও দিব এনেকুৱা টাইপ আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব একে কোবে লকটো আনলক হৈ নাযায় আনলক ওৱান হ'ব তাত কিছু মুখ্য সচিবে দিব নটিফিকেশ্যন আজি আমি হেল্থ ডিপাৰ্টমেণ্টৰ পৰা আমাৰ ভিউ দিম স্বাভাৱিকতে আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব কিন্তু একেলগে গোটেইখন খুলি নাযায় গ্ৰেজুৱেলি খুলিব যদি টেষ্ট কমপ্লিট কৰিব পাৰোঁ 3 লাখ অসমত বাকী নিয়ন্ত্ৰণাধীন অসমত যোৰহাটত অলপ কেছ আমি পাইছোঁ কিন্তু চিটিবিলাক 1 লাখ মানুহৰ চিটি কাৰণে আমি ফটাফট টেষ্ট কৰি ল'ব পাৰিম যদি কিবা ঘটনাও ঘটে কিন্তু বাকী স্থানত ক'ভিড পৰিস্থিতি নিয়ন্ত্ৰণাধীন কিন্তু শিলচৰ ডিব্ৰুগড় যোৰহাট আৰু গোলাঘাট এই 4খন স্থানত 4টা স্থানত অইন স্থানৰ তুলনাত এই 4খন স্থানত কেছ আছে বা কেছ বাঢ়িও আছে আমি অহা পৰহিৰ পৰা আমি
নেশ্যনেল কেম্পেইন আৰম্ভ কৰিম, তেওঁলোকক ফ্লাইটৰ টিকেট, তেওঁলোকক ষ্টেট গেষ্টৰ মৰ্যাদা গোটেইখিনি অহাকালি মই যাওঁতে এপিলটো কৰি থৈ যাম, দেন ইট উইল বি পাব্লিছড ইন এণ্টায়াৰ ইণ্ডিয়া, আৰু আমি বাট আমাৰ নেশ্যনেল পেপাৰ্ছবিলাকতো এডভাৰটাইজ ওলাব, ছ'চিয়েল মিডিয়াতো কেম্পেইন হ'ব, কিমান আহে নাজানো, বাট এটলিষ্ট তেওঁলোকৰ তিনিমাহত প্লাজমাটো অথলে যোৱাতকৈ, দিল্লীততো যথেষ্ট মানুহ আছে কাৰণ দিল্লীত বহুত মানুহ ইনফেক্ট হৈছিলে, অসমত ইনিচিয়েল ষ্টেজত খুব কম মানুহ ইনফেক্ট হোৱাৰ কাৰণে আমি কম পাম পেকেট, কিন্তু অহা একমাহ পিছত আগষ্টৰ শেষলৈকে আমিও যথেষ্ট ডোনাৰ পাই যাম, কাৰণ জুলাইত আমাৰ 12,000 কেছ হৈছে আৰু জুলাইৰ কেছবোৰ মেক্সিমাম চিমটম থকা, তাৰ আগৰবিলাক নন চিমটমেটিক বা এ চিমটমেটিক বেছি আছিলে, সেইকাৰণে প্লাজমাটো যদি বাহিৰৰ মানুহ অথলে যোৱাতকৈ আমাক আহি দিয়ক, ঠিক আছে কওক, কিবা একোতো নাই, মই ভাবোঁ যে ইলাবৰেটলৈ কৈছোঁ, কিবা থাকি গ'ল নেকি, নাইতো, ঠিক আছে, ধন্যবাদ।